Very good afternoon, friends. Welcome to EduAid Competitive Classes for the free coaching of Assam Direct Recruitment Examination. And I am Bhatta Sir going to discuss quants and reasoning part. As we know that we are giving coaching on general knowledge, English, quantitative aptitude and reasoning aptitude. So আপোনালোকে ভিডিও বিলাক watch কৰক আৰু comment কৰক যাতে আমি নতুন ভিডিওস আৰু বনাব পাৰো আপোনালোকৰ সাবজেক্ট অফ ইন্টাৰেষ্টৰ ওপৰত আজি মোৰ হ'ব এইটো নাম্বাৰ সিস্টেমৰ ওপৰত সেকেন্ড ক্লাস প্ৰবলেমছ অন নাম্বাৰছ এইটো হ'ল আজি সেকেন্ড লেকচাৰ সো আজি আমি ইয়াত কিছুমান নতুন কোৱেশ্চন লৈ আহিছো তে আমি সাম যে কেনেকে কোৱেশ্চন বিলাক কম্পিটিটিভ এক্সামত অহা কোৱেশ্চনে আমি লৈছো মেইনলি যে কেনেকে কোৱেশ্চন বিলাক আমি থ্ৰু আৱাৰ থট প্ৰসেস খুব ইজিলি সলভ কৰিব পাৰো আমি আগতে কৈ আহিছো যে আমি ইকুৱেশন ফৰ্মেশন বা এক্স ওয়াই জেড ধৰি পৰাপক্ষত কোৱেশ্চন সলভ নকৰো কাৰণ এক্স ওয়াই জেড লৈকে যোৱা মানে হৈ গল আমাৰ এলজেব্ৰাৰ এপ্লিকেশন আৰু এলজেব্ৰিকেলি যেতিয়া সলভ কৰিম তাত ইকুৱেশন ফৰ্ম হ'ব ইকুৱেশন সলভ কৰোতে আমাৰ এক্সট্ৰাকে আকৌ টাইম লাগিব গতিকে আমি অকল থট প্ৰসেসটোৰ ওপৰত চলিম যে থট প্ৰসেস কেনেকে আমি ঠিক কৰিব পাৰো through our observations and through our logic so through observations and logics we have to solve maximum problems so let's see some of them how to solve the questions so first question we take this one 1/5 of a number exceeds 1/7 of the same by 10 the number is now how to think about the question whenever we interpret the question our thoughts should be very simple so that we can understand the hint given under the question so 1/5 of a number 1/5 means 1 by 5 1 divided by 5 that we can think mentally 1 by 5 that means 1 is in the numerator 5 is in the denominator exceeds 1/7 so whenever it is said like 1/7 that means 1 is in the numerator 7 is in the denominator and number is the same number then difference is given 10 1/5 of a number exceeds 1/7 of the number by 10 so আমি যেতিয়া এনেকুৱা কোৱেশ্চন দেখো আমাৰ মাইন্ডত ফৰ্ম হয় ডিফাৰেন্স লব দিছে লগতে 10 টো দিয়া আছে তাৰমানে ডিফাৰেন্স লেফট হ্যান্ড সাইডত লিখিম ৰাইট হ্যান্ড সাইডত 10 লিখিম তাৰ পিছত সলভ কৰিম x ৰ ভ্যালু ক্যালকুলেট কৰিম so ইমান বিলাকত যোৱাতকে আমি অকল অবজাৰ্ভ কৰিম যে 1/5 মানে গম পালো 1 divided by 5 1/7 means 1 by 7 যেটো নাম্বাৰৰ কথা কৈছে নাম্বাৰ কিটা আমাক কি ভ্যালু দিয়া আছে ইন্টিজাৰ ভ্যালু দিয়া আছে পজিটিভ ইন্টিজাৰ্স তে আমি কি কৰিম যে যেহেতু 1/5 আৰু 1/7 বুলি কৈছে তাৰমানে যেটো নাম্বাৰ হ'ব সেই নাম্বাৰটো 5 আৰু 7 দুটাৰে ডিভাইড হোৱা নাম্বাৰ হ'ব লাগিব গতিকে 5 আৰু 7 দুটাৰে ডিভাইড হলে পারফেক্টলি ডিভাইড হ'ব তেতিয়া আমি ডিফাৰেন্স টু এটা ইন্টিজাৰ ভ্যালু পাম আৰু নাম্বাৰ বিলাকো আমাক ইন্টিজাৰ ভ্যালু দি আছে সো আমি সিম্পলি চালে হ'ল এই অপচন বিলাকৰ ভিতৰত কিমানটা অপচন 5 আৰু 7 দুটাৰে ডিভাইড হৈ আছে 1/5 মানে 1 by 5 1/7 মানে 1 by 7 denominators are 5 and 7 now you see in these options there exists only one option which is perfectly divisible by 5 and 7 5/35 is 175 7/25 is 175 so obviously this will be the result the korpora hil amar concept to say 1/5 of a number exceeds 1/7 of the number by 10 this is the meaning the number to x ba n ami lobo paru so এই ইকুৱেশনটো ফৰ্ম কৰাৰ মিনিংটোৱে হ'ল আমি এলজেব্ৰিকেলি প্ৰসিড কৰিছো ইয়াক সলভ কৰি n ৰ ভ্যালু উলোৱা মানে আমি থ্ৰু অবজাৰভেশন ৰিজাল্টটো পাই যাম সো এনেকুৱা ধৰণৰ সাম আমি এনেকৈ কৰিব লাগে এতিয়া যদি আমি দেখো যে এটাতকে বেছি অপচনে এই কন্ডিশনটো স্যাটিসফাই কৰিছে যে 7 আৰু 5 দুটাৰে ডিভাইড হৈ আছে এটাতকে বেছি অপচন তেতিয়া আমি কি কৰিম আমি এই লজিকটো এই রুলটো এপ্লাই কৰিম কিন্তু রুলটো এপ্লাই কৰি যেতিয়া ইকুৱেশন ফৰ্ম হ'ল এই ইকুৱেশনটো আমি আৰু সলভ কৰাৰ দৰকাৰ নাই ইয়াত কি কৰিম আমি অপচনৰ ভ্যালু পুট কৰি দিম সাপোজ 200 নিদি আমাক এটা অপচন বেলেগ এটা অপচন দিয়া আছে এনেকে যে
নেক্সট আমি কি ল'ব পাৰো Suppose এইটো অপশনৰ কাৰণে মই দেখাই দিলো 1/5 multiplied by 175 and 1/7 into 175 গতিকে আমি নাম্বাৰটো ইউজ কৰি চাম যে ডিফাৰেন্সটো 10 আহিছে নে আহা নাই সো 25 minus 35 minus 25 is 10 that means যিটোৱে এই কন্ডিশনটো স্যাটিসফাই কৰিব যিটো অপশনে that will be the correct option কিন্তু ইয়াত এটাই অপশন আছে যিটো 5 আৰু 7 দুটাৰে পারফেক্টলি ডিভাইড হয় গতিকে আমি আৰু এই লজিকটোত যোৱাৰ দৰকাৰ নাই ইকুৱেশন ফৰ্ম কৰাৰ দৰকাৰ নাই আমি থ্ৰু অবজারভেশন এনসারটো লিখে যাব পাৰো এইটো এটা হৈছে হিন্ট যে এটাই যে অপশন দিয়া আছে এইটো হৈছে ওয়ান কাইন্ড অফ হিন্ট আমাক বেলেগ অপশন দিয়া নাই আৰু 7 আৰু 5 দুটাৰে ডিভাইড হোৱাকে এটাই দিছে সো দিস ইজ অলসো এ কাইন্ড অফ হিন্ট এইটো কাৰণে আমি যেতিয়া কম্পিটিটিভ এক্সামত কোৱেশ্চন সলভ কৰো আমি অপশন বিলাক সদায় মনত ৰাখি পেলাই প্ৰসিড কৰিব লাগিব যদি এটাতকে বেছি অপশনে স্যাটিসফাই কৰে তেতিয়া আমি লজিকটো লগাই ভ্যালুটো পুট কৰি চাম যে ইকুয়াল টু 10 হৈছে এনে হোৱা নাই Otherwise, mentally, first step, mentally you can do. So how many options are perfectly divisible by both 5 and 7? So we have seen that there exists only one option, option C, which is perfectly divisible by 5 and 7. So it should be the correct answer. Otherwise, equation to form kori value put kori bole hol. Suppose 35 ase. 35 to moi yate put kori sam. If 35 is there, suppose ইয়াত এটা অপশন আমাক 35 দিয়া আছে এটা অপশন suppose 200 নিদিয়া আমাক 35 দিয়া আছে সো আমি পুট কৰি যাম যে ইয়াত 35 পুট কৰিলে আৰু ইয়াত 35 পুট কৰিলে ৰিজাল্টটো 10 হয় নেকি তেতিয়া দেখিলো এটো হৈ গল 7 এটো হৈ গল 5 7 minus 5 2 that means not equal to 10 তাৰমানে এইটো অপশন কারেক্ট অপশন হ'ব নোৱাৰে So equation form কৰিলেও আমি চাম যাতে অপশনৰ ভ্যালু এপ্লাই কৰি ইকুৱেশনটো সলভ কৰিব পাৰো যেতিয়া নন কোয়ান্টিটি আমি পাম নন কোয়ান্টিটি ইউজ কৰিলে সদায় ক্যালকুলেশনটো সিম্পল হয় xyz ধৰা মানে ক্যালকুলেশনটো দীঘল হৈ যায় গতিকে এৰিথমেটিক্যাল প্ৰবলেম বিলাক আমি কেনেকৈ সলভ কৰো যে থ্ৰু আৱাৰ অবজারভেশন এন্ড লজিক্স So this is one kind of question. Next আৰু চাও কেনেকুৱা question পাব পাৰো the sum of two numbers is 25 and their difference is 13 we have to find their product so itu eta question amar mind up kenikwa চিন্তা ধাৰা আহে যে sum আৰু difference দিয়া আছে তাৰমানে x plus y লম এটা x minus y লম আকৌ x y যোৱা মানে ক্যালকুলেশনটো দীঘল হৈ গল so যেতিয়াই এনেকুৱা question আমি কেনেকৈ সলভ কৰো যেতিয়াই আমাক sum of the numbers আৰু difference of the numbers দিয়া থাকে সদায় one number কি হ'ব one number one of them কি হ'ব এইটো হ'ব average of their sum and difference এটা নাম্বার যদি পাও 1 2 ওলাই যাব অটোমেটিক কারণ সাম 25 দিয়া আছে বা ডিফারেন্স 13 দিয়া আছে গতিকে আমি এটা নাম্বারে ক্যালকুলেট কৰিছাম এটা নাম্বার পোৱাৰ লগে লগে আনটো পাই যাম এতিয়া গোটেই প্ৰসেসটো আমাৰ মেন্টাল ক্যালকুলেশন হৈ গল সো ওয়ান নাম্বার কি হ'ব যে 25 সাম দিয়া আছে 13 ডিফারেন্স দিয়া আছে এটা 25 আৰু 13 ৰ এভারেজ কি হ'ব এভারেজ মানে দুটা নাম্বাৰৰ এভারেজ সাম অফ দা নাম্বারস ডিভাইডেড বাই 2 কারণ দুটাই নাম্বার আছে নাম্বার অফ কাউন্টস 2 so sum of the numbers divided by 2 so 25 plus 13 38 divided by 2 19 তার মানে এটা নাম্বার আমি 19 পাই গলো মই বুজাৰ কাৰণে লিখি দিছো otherwise mental calculation so দুটা নাম্বাৰৰ sum 25 তাৰে এটা যদি 19 হয় obviously আনটো 6 হ'ব এতিয়া আমাক কৈছে what is the product of these two numbers তাৰমানে 19 আৰু 6 মাল্টিপ্লাই কৰিলে আমি প্ৰডাক্টটো পাই যাম hence the result so এটা নাম্বার আমি গম পালে হল এটা নাম্বার কি হ'ব so average of their sum and difference sum 25 difference 13 so average হৈ গল 19 average ত যদি প্ৰবলেম আছে আগৰ লেকচাৰটো চাই ললে হল তাত মই এভাৰেজ ডিসকাস কৰিছিলো so এটা নাম্বার হৈ গল 19 sum যেহেতু 25 দুটা নাম্বাৰৰ sum 25 one of them is 19 obviously other will be 25 minus 19 6 so product we are to find it is 114 so আমি সদায়
অবজারভেশনতহে গুৰুত্ব দিম যদিও আমি কোয়ান্টিটেটিভ এপ্টিটিউড কৰো নাম্বাৰছ ৰিলেটেড কুৱেশ্যন এজ ৰিলেটেড কুৱেশ্যন এইবিলাকত সদায় আমি কি কৰো আমি ক্যালকুলেশনতকে বেছি অবজারভেশনত গুৰুত্ব দিব লাগিব অবজারভেশনত সৰু সৰু বস্তু আমি ইউজ কৰিছো বেলেগ একো ইউজ কৰা নাই সো তাৰ পৰা আমি ৰিজাল্ট বিলাক পাই গৈছো so this is a process of solving quantitative aptitude then next question we see for what value of n the sum of digits in the number 10 to the power n plus 1 is 2 number given is 10 to the power n plus 1 আমাক বিচাৰিছে sum of digits নাম্বাৰটোৰ কথা সোধা নাই যেটো নাম্বাৰ পাম সেই নাম্বাৰটোৰ sum of the digits ৰ কথা বিচাৰিছে for what value of n the sum of the digits in this number is 2 নাম্বাৰটো দিছে 10 to the power n plus 1 এতিয়া মই অপশন কিটা স্টাডি কৰিম এটা দিছে n equal to 0 only so 0 পুট কৰি চাও যদি n equal to 0 হয় তেন্তে ৰিজাল্টটো কি হ'ব এনিথিং টু দি পাৱাৰ 0 মানে 1 1 plus 1 2 তাৰ মানে 10 to the power 0 plus 1 হ'ব 2 এইটো আমাক দিয়া আছে এনসাৰটো তাৰ মানে এতিয়ালৈকে ফাৰ্স্ট অপশনটোৱে স্যাটিসফাই কৰিছে এতিয়া আমি সেকেন্ড অপশনটোত যাম ফৰ এনি হোল নাম্বাৰ বুলি কলে আমি কি বুজো 0 ৰ পৰা স্টাৰ্ট হোৱা নাম্বাৰ 0 1 2 3 4 1 ৰ পৰা স্টাৰ্ট হোৱা বিলাক হল ন্যাচাৰাল নাম্বাৰ 0 ৰ পৰা যেতিয়া স্টাৰ্ট হ'ব এইকিটা হল হোল নাম্বাৰ এতিয়া 0 ৰ কাৰণে তো আমি অলৰেডি টেস্ট কৰিলো এতিয়া মই 1 ৰ কাৰণে টেস্ট কৰি চাম মেণ্টেলি 1 পুট কৰিলে 10 to the power 1 10 plus 1 11 so যেতিয়া মই n equal to 1 পুট কৰিম 10 to the power 1 plus 1 মানে হৈ গল 11 so 11 ৰ sum of the digits কি হ'ব যদি 11 টোক এটা ডিজিটত ৰিডিউস কৰো 1 plus 1 2 এইবাৰ মই পালো 2 sum of the digits তাৰমানে কি হৈছে অকল 0 ৰ কাৰণেই নহয় তাৰমানে 1 ৰ কাৰণেও হৈছে বা 2 ৰ কাৰণেও হ'ব যদি মই n equal to 2 পুট কৰি দিও 10 square plus 1 মানে 100 plus 1 হৈ গল 101 এতিয়া যদি মই 101 ক ৰিডিউস কৰো এটা ডিজিটত 1 plus 0 plus 1 তাৰমানে 1 plus 1 আকৌ মই 2 পাম তাৰমানে অকল 0 ৰ কাৰণেই নহয় তাৰমানে হোল নাম্বাৰৰ কাৰণেও ই ট্ৰু হৈ আছে তাৰমানে এতিয়ালৈকে আমাৰ ষ্ট্ৰিক্ট কনক্লুজনটো হৈছে বি এতিয়া সি চাম ফৰ এনি পজিটিভ ইন্টিজাৰ্স মানে ন্যাচাৰাল নাম্বাৰস তাৰমানে 1 ৰ পৰা স্টাৰ্ট হোৱাটো কিন্তু যেতিয়া পজিটিভ ইন্টিজাৰ বুলি কব তাত 0 টো ইনক্লুড কৰা নাই তাৰ মানে আমি গম পাম যে থাৰ্ড অপশন ইজ নট পসিবল ফাৰ্স্ট অপশন ইজ অলসো নট পসিবল কাৰণ অকল 0 ৰ কাৰণেও নহয় 1 2 3 4 ইবিলাকৰ কাৰণেও স্যাটিসফাই কৰি আছে এতিয়া মই চাম ডি অপশনটো ইয়াৰ পসিবিলিটি আছে নেকি ফৰ এনি ৰিয়েল নাম্বাৰ সো ৰিয়েল নাম্বাৰ বুলি কলে ৰেশনাল ইৰেশনাল গুটেবিলাক নাম্বাৰ আমি লৈ লওঁ গতিকে মই যদি n টো এটা ফ্ৰেকশন লৈ লওঁ বা n ৰ ভ্যালু যদি নেগেটিভ লৈ লওঁ তেতিয়া কিন্তু মই এটা ইন্টিজাৰ নাপাওঁ আৰু নাপালে কি হ'ব তাত আমি সাম অফ দ্য ডিজিটস ক্যালকুলেট কৰিব নোৱাৰিম তাৰ মানে ডি অপশনটো নহল গতিকে চাৰিটা অপশনৰ তিনটা অপশন নহয় সো অবভিয়াসলি বাকি থকাটোৱে কাৰেক্ট অপশন হ'ব সেই কাৰণে আমাৰ কাৰেক্ট অপশনটো হ'ব ফৰ এনি হোল নাম্বাৰ n সো অপশন বিলাকৰ খুবকে গুৰুত্ব থাকে অকল কোৱেশ্চনটো চাই ডাইৰেক্ট তাৰ পৰা সলভ কৰিম বুলি ভাবিলেই নহব আমি অপশন বিলাকৰ হেল্প লব লাগিব ম্যাক্সিমাম কেছত সো এইটো এটা হল আমাৰ কোৱেশ্চন সলভ কৰাৰ টেকনিক নেক্সট চাও আৰু কেনেকুৱা থাকিব পাৰে The ratio of the present age of father to that of his son. অকনমান আগতে কৈছিলো age related question, number related question আমি observation of basis trace দিম. So ratio of the present age of father to that of his son, it is 7:2. If after 10 years the ratio of their ages becomes 9:4, then present age of father. আমাক লাগে present age of father আৰু ইয়াতেও দিয়া আছে present age of father and son এটা হল 7:2 এটা হল 9:4 দিয়া আছে after 10 years 10 to integer value option বিলাকো দিয়া আছে integer value তে এতিয়া মই কি গম পাম অকল অবজাৰ্ভ কৰিম সিম্পল লজিক এপ্লাই কৰিম খালি present is 7:2 তাৰ মানে
আমি কি গম পাম যেটো প্ৰেজেন্টেজ হ'ব ফাদাৰৰ ইয়াতে ৰেশিওত ফাদাৰৰ পাৰ্টটো কিমান হৈ আছে 7 হৈ আছে ৰেশিওত father part is 7 that means 7 part of age we are to calculate এতিয়া ফাদাৰৰ age part টো হৈ গল 7 ই কি মিন কৰে তাৰমানে 7 ৰ লগত মই মাল্টিপ্লাই কৰি গলে বেলেগ বেলেগ এজ পাই থাকিম মই অপশনত চাম যে ফাদাৰৰ যেটো এজ হ'ব সেই এজটো 7 ফিগাৰটোৰে পাৰফেক্টলি ডিভাইড হ'ব লাগিব এতিয়া অপশনত আমাক 7 এৰে পাৰফেক্টলি দিয়া নাম্বাৰ কিমানটা আছে আমি দেখিলো 7 এৰে ডিভাইড হোৱা অপশন অকল এটাই আছে so that will be the answer ফাদাৰৰ পাৰ্টটো হৈ গল 7 পাৰ্ট 7 2 is 14, 7 3 is 21, 7 4 is 28, 7 5 is 35. এনেকে আমি এজ বিলাক পাই গৈ থাকিম এতিয়া 7 part 2 যেটো ফাদাৰৰ পাৰ্ট ৰেশিওত দিয়া আছে ইয়াৰ মিনিংটো হ'ল কি যে ফাদাৰৰ এজটো 7 ফিগাৰটোৰে পাৰফেক্টলি ডিভাইড হ'ব লাগিব তো 7 ফিগাৰটোৰে পাৰফেক্টলি ডিভাইড হোৱা অপশন আমাক অকল এটাই দিয়া আছে যেটো 35 so father's age must be 35 এইটো হল আমাৰ মেন্টাল ক্যালকুলেশন যে কেনেকে মই অবজার্ভ কৰি অপশনটো লৈকে আহিব পাৰিছো নেক্সট এনেকেও চাব পাৰি মই এটা বেলেগ ৰুলো দেখাই দিছো ইয়াৰ লগতে তো মই প্ৰেজেন্ট এজ অফ ফাদাৰ লম প্ৰেজেন্ট এজ অফ ফাদাৰ p denotes present is to present age of son এইটো আমাক দিয়া আছে কিমান 7:2 ইয়াৰ পিছত দিয়া আছে father's age after 10 years plus 10 after 10 years and son's age after 10 years ইহতৰ ৰেশিওটো কিমান দিয়া আছে 9:4 তে আমি ৰেশিওৰ পাৰ্ট বিলাকো ষ্টাডি কৰি ক্যালকুলেশনটো বনাব পাৰো এতিয়া মই চাও যে প্ৰেজেন্ট এজৰ পৰা 10 বছৰ পিছত তাৰমানে এই গ্যাপটোত কিমান ইয়াৰ্স সোমাই আছে এইটো হল প্ৰেজেন্ট এজ এইটো 10 বছৰ পিছৰ এজ তাৰমানে এই গ্যাপটোত প্ৰেজেন্ট এজৰ পৰা 10 বছৰ পিছৰ গ্যাপটোত কিমান ইয়াৰ্স সোমাই আছে 10 ইয়াৰ্স সোমাই আছে এইটো গম পালো 10 ইয়াৰ্স প্ৰেজেন্ট এজৰ পৰা 10 বছৰ পিছলৈকে এই গ্যাপটোত 10 বছৰ সোমাই আছে 10 ইয়াৰ্স এতিয়া মই ৰেশিওৰ পাৰ্ট কেইটা চাম যে ফাদাৰৰ লগত ফাদাৰ পাৰ্ট আৰু সনৰ লগত সন পাৰ্টটো চাম পাৰ্ট একে একে চাম আমি যে প্ৰেজেন্ট এজ অফ ফাদাৰ after 10 years corresponding part বিলাক চাম ফাদাৰৰ লগত ফাদাৰ সনৰ লগত সন এতিয়া মই corresponding parts বিলাকত কি দেখিলো 7 ৰ পৰা ইনক্ৰিজ হৈছে 9 obviously ইনক্ৰিজ হ'ব কাৰণ 10 বছৰ পিছৰ কথা কৈছে এজ বাঢ়িব তো 7 আছিল প্ৰেজেন্ট 10 বছৰ পিছত হৈ গল 9 ঠিক তেনেকে সনৰ ক্ষেত্ৰটো কি হল 2 আছিলে প্ৰেজেন্ট পাৰ্ট 10 years পিছত পাৰ্ট 2 হৈ গল 4 এতিয়া মই চাম ইয়াত কৰেসপন্ডিং পাৰ্টস বিলাক কিমান ইনক্ৰিজ হৈছে আমি দেখিলো কৰেসপন্ডিং পাৰ্টস বিলাক 2 পাৰ্টস ইনক্ৰিজ হৈছে corresponding parts increase in the corresponding parts 2 এতিয়া মই ইন্টারপ্রিট কেনেকে কৰিম যে 2 parts মানে হৈ গল 10 years তে আমি 1 part টো জানিব লাগিব যদি 2 parts 10 years হয় তাৰ মানে 1 part কিমান হ'ব 5 years দুটা parts 10 years হলে 1 part obviously 5 years হ'ব তে 1 part যদি 5 years হয় তাৰ মানে 7 parts কিমান হ'ব 7 parts হ'ব 7 into 5 তাৰ মানে হৈ গল 35 তে মই কি পালো প্ৰেজেন্ট এজ অফ ফাদাৰ ইজ 35 years এইটো ইয়াতে 35 years এনেকৈ আমি কোৱেশ্চনটো চাব পাৰো যদি এটাতকে বেছি অপচন থাকে 7 এৰে ডিভাইড হোৱা আমি এনেকেও চাব পাৰো তেতিয়া এবাৰতে পাই যাম নেক্সট হল কি কেতিয়াবা আমাক বিচাৰিব পাৰে what will be the age of son after 10 years গতিকে যেহেতু 1 part 5 পাইছো 2 parts 10 মানে 1 part 5 হ'ব 1 part যদি 5 হয় তেনে হলে 10 বছৰ পিছত সনৰ এজটো হ'ব 4 * 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^ 10 ^ 5 ^
After 10 years, one part মই পাই গলো two parts. So 7 parts মানে হৈ গল 35. এতিয়া present age of son বুলি কলে মই 2 পাৰ্টৰ লগত 5 মাল্টিপ্লাই কৰিম 10 হৈ গল গতিকে 10 বছৰ পিছত যদি চান্স এজ বিচাৰে মই 4 ৰ লগত কি মাল্টিপ্লাই কৰিম 5 এই 1 পাৰ্ট মাল্টিপ্লাই কৰিম 1 পাৰ্ট মানে হৈ গল 10 years sorry 2 parts মানে হৈ গল 10 years তাৰমানে 1 part মানে 5 so 4 parts মানে হৈ যাব 20 তাৰমানে age of son after 20 years হৈ যাব after 5 years হ'ব মানে কিমান after 10 years এইটো হ'ব 20 years so আমাক যিকোনো পাৰ্ট আমাক বিচাৰিব পাৰে তো ইয়াত age of father বিচাৰিছিল so 1 part মই 7 পাৰ্টৰ লগত মাল্টিপ্লাই কৰি দিলো আমি পালো 35 years কেতিয়াবা বিচাৰিব age of son after 10 years so মই sons 10 years or part 2 লগত এই 1 part multiply কৰি দিম so কিমান হ'ব 20 years যিকোনো বিচাৰিব পাৰে what is present age of son 2 লগত 5 multiply কৰিম 2 5 যা 10 years সেইকাৰণে 10 বছৰ পিছত 20 বছৰ হ'ল আৰু age of father after 10 years তাৰমানে এইটো হৈ গল 9 into 5 that means 45 years so এইটো 35 আছিল present age 10 বছৰ পিছত 45 হ'ব so এটা ক্যালকুলেট কৰিব পাৰিলে বাকি কিটা আমাৰ উলাই যাব তো যদি এটাতকে বেছি অপচন আমাৰ থাকে 7 এৰে ডিভাইড হোৱা আমি এনেকে চাব পাৰো কিন্তু আমি স্টেপ বাই স্টেপ প্ৰসিড কৰিম প্ৰথমতে আমি ক্যালকুলেশনত না যাও প্ৰথমতে আমি যাম অবজারভেশনত যে অবজার্ভ কৰি মই কেনেকে ৰিজাল্টলৈকে যাব পাৰো তো ইয়াত দিয়া আছে ফাদাৰস প্ৰেজেন্ট এজৰ পাৰ্ট টু 7 আমাক এজ অফ ফাদাৰ বিচাৰিছে প্ৰেজেন্ট এজ গতিকে 7 মানে আমি গম পাম যেটো ভ্যালু পাম 7 এৰে পাৰফেক্টলি ডিভাইড হ'ব যেটো এজ হ'ব সেইকাৰণে অপচন কেইটা চালো যে only one option is divisible by 7 so this is the correct option for more than one options which are perfectly divisible by 7 we can proceed in this way so মই দুটা টেকনিকে দেখাই দিছো যেটো ঠিক লাগে যেটো ফিট হয় যেটো আমি এপ্লাই কৰিম so অপচন বিলাক আমি সদায় ভেৰিফাই কৰি চাম তাৰ লগত নেক্সট এটা কোৱেশ্চন দিয়া আছে এনেকে The map of a city is drawn on a scale of 1:50,000. Map of a city. The distance between two locations is 12 centimeter. On the map, the actual distance between the two locations. আমাক যেতিয়া ম্যাপত ডিসটেন্স দিয়া থাকিব যে 1:50,000 ইয়াৰ মিনিংটো হ'ল ইয়াত ইউনিটটো দিয়া আছে সেন্টিমিটাৰত ইয়াৰ মিনিংটো হ'ল যে ম্যাপখনত যেতিয়া 1 সেন্টিমিটাৰ শো কৰিব তাৰমানে একচুয়াল ডিসটেন্সটো হ'ব 50,000 সেন্টিমিটাৰ ম্যাপৰ 1 সেন্টিমিটাৰ মানে হৈ গল একচুয়াল ডিসটেন্স 50,000 সেন্টিমিটাৰ ইউনিটটো যি আহে সেইটো মতে আমি ইন্টাৰপ্ৰিট কৰিম এতিয়া আমাক 12 সেন্টিমিটাৰ বুলি কৈছে তাৰমানে ম্যাপত যদি 12 সেন্টিমিটাৰ হয় তেন্তে একচুয়াল ডিসটেন্স কিমান হ'ব এই 50,000 ৰ লগত আমি 12 মাল্টিপ্লাই কৰিম 50,000 ৰ লগত 12 মাল্টিপ্লাই কৰোতে কি পালো এইখিনি পালো 1000 সেন্টিমিটার এইটো আহিব এনসারটো সেন্টিমিটাৰত কাৰণ ইউনিটটো আমাক সেন্টিমিটাৰত দিয়া আছে কিন্তু অপচন বিলাক দেখিছো ক'ত আছে অপচন বিলাক আছে কিলোমিটাৰত এতিয়া মই এই সেন্টিমিটাৰটো কিলোমিটাৰত কনভাৰ্ট কৰিম তে মিলি সেন্টি ডেসিমিটাৰ এইটো প্ৰসেসতে যাম তো সেন্টিমিটাৰ মানে মই এইটো সেন্টিমিটাৰ পালো এইটো সেন্টিমিটাৰ এইটো হৈ গল ডেসিমিটাৰ এইটো হৈ গল ডেকামিটাৰ centimeter, then decameter, then hectometer, then kilometer. তাৰ মানে ইয়াৰ ৰিজাল্টটো 6 টো কত পৰিল কিলোমিটাৰত পৰিল তাৰ মানে ইয়াৰ ৰিজাল্টটো হ'ব 6 কিলোমিটাৰ তাৰ মানে কাৰেক্ট অপচনটো হ'ব এ ই হৈ গল 6 কিলোমিটাৰ কিছুমান এক্সামত ম্যাথ ৰিলেটেড কোৱেশ্চনস প্ৰায় আহে তাৰ কাৰণে মই এইটো কোৱেশ্চন দিছিলো সো কোৱেশ্চনটো যেটো ৰেশিও দিয়া থাকে ৰেশিওটো ভালদৰে অবজাৰ্ভ কৰিলে হ'ল আৰু ইউনিটটো অবজাৰ্ভ কৰিলে হ'ল unit centimeter আছে so 1 centimeter of the map indicates 50,000 centimeter of actual distance
গতিকে 12 সেন্টিমিটার অফ ম্যাপ মানে হৈ যাব 12 into 50,000 of actual distance. So 12 into 50,000 কৰি আমি এইখিনি পালো। এতিয়া ইউনিট আমাক অপশনত কিলোমিটাৰ দিয়া আছে। So ইয়াৰ পৰা কাউন্ট কৰি যাম। সেন্টি, ডেসিমিটাৰ, ডেকা, হেক্টৰ, কিলো। That means 6 to কিলোমিটাৰত পৰিছে। So answer is 6 কিলোমিটাৰ। ঠিক আছে, মই ভাবো এইখিনিলৈকে ক্লিয়াৰ হৈছে কথাখিনি। কিবা থাকিলে কমেন্ট সেকশনত লিখি দিলে হ'ল। আমি নেক্সট কোৱেশ্চন এটালৈকে যাওঁ। In an objective type test of 90 questions, 5 marks are allotted for every correct answer and 2 marks are deducted for every wrong answer. So correct answer ot amak dibo 5 marks. আৰু যদি wrong হয় তেনেহলে deduct hobo 2 marks. After attempting all the 90 questions, a student got a total of 387 marks. We are to find what is the number of incorrect responses. এইটো চেঞ্জ হৈ থাকিব পাৰে। ইয়াত এইটো কুৱেশ্যনত দিছে number of incorrect responses। কেতিয়াবা বিচাৰিব number of correct responses। কেতিয়াবা incorrect আৰু correct দুটাই দিয়া থাকিব, আমাক বিচাৰিব marks obtained। ইয়াত যেনিবা 387 দিয়া আছে, আমাক কেতিয়াবা marks obtained বিচাৰিব। So question ভিতৰত আমাক যিকোনো পাৰ্ট বিচাৰিব পাৰে। টোটাল মাৰ্কস কিমান পাইছে দিয়া আছে, কেতিয়াবা এইটো ক্যালকুলেট কৰিব দিব। ইয়াত ইনকাৰেক্ট ৰেসপন্স কিমান আছে সেইটো বিচাৰিছে, কেতিয়াবা কাৰেক্ট ৰেসপন্স বিচাৰিব। সো আমি কি কৰো, যেতিয়া নেগেটিভ মার্কিং থাকে মার্ক সিস্টেম কেনেকে হয় যে কারেক্ট অ্যান্সার দিলে 5 মার্কস, কিমানটা কুৱেশ্যনত 5 মার্কস পাব, যিমানটা কুৱেশ্যন কারেক্ট হয়। আৰু wrong কুৱেশ্যনৰ কাৰণে 2 মার্ক ডিক্রিজ হ'ব। So decrease মানে it is -2, নেগেটিভ সেন্সত আছে, so মাইনাস। তো ইহত দুটাক এড কৰিলে আমি সদায় পাও টোটাল মার্কস অবটেইন। গতিকে নেগেটিভ মার্কিং যেতিয়া থাকে এক্সামত মার্ক বিলাক কেনেকে ক্যালকুলেট কৰা হয় এনেকে। টোটাল কারেক্ট এনসাৰৰ কাৰণে যেটো মার্ক তাৰ লগত নাম্বাৰ অফ কারেক্টলি এনসাৰ্ড কুৱেশ্যন মাল্টিপ্লাই হ'ব, ৰং এনসাৰৰ কাৰণে যেটো ডিডাক্ট হয় তাৰ লগত মাল্টিপ্লাই হ'ব কিমানটা কুৱেশ্যন ৰংলি এনসাৰ কৰা হৈছে। সো মই ইয়াতে 5 কারেক্টলি আৰু 2 ইনকারেক্টলি এনসাৰ্ড কুৱেশ্যনৰ কাৰণে মার্ক দিয়া গৈছে কাৰণে মই 5 আৰু 2 লিখিলো। এতিয়া এইটো এটা ইকুৱেশ্যনৰ নিচিনা ফৰ্ম হ'ল। সো মই ইয়াৰ পৰাই অকল অপশন এপ্লাই কৰি ক্যালকুলেট কৰিব চাম। কাৰণ হ'ব কি, যদি ইকুৱেশ্যনটো সলভ কৰা যায় টাইমটো বেছি লাগিব। সো মই অপশনৰ পৰা লম যাতে নন কোৱান্টিটি ইউজ কৰিলে আমি কুইকলি এনসাৰটো পাব পাৰো। এতিয়া এইটো প্লাস ইনটু মাইনাস মাইনাসে হৈ যাব সাইনটো। সো সিম্পলি আমি মনত ৰাখিম যে 5 ইনটু কারেক্টলি এনসার্ড কুৱেশ্যন মাইনাস 2 ইনটু রংলি এনসার্ড কুৱেশ্যন ইকুয়াল টু টোটাল মার্কস। টোটাল মার্কস টো হৈ গল 387। এতিয়া আমাক বিচাৰিছে what is the number of incorrect responses। তাৰমানে এই অপশন কিটাৰ ভিতৰত কোনবা এটা ইনকারেক্ট ৰেসপন্সৰ নাম্বাৰ হ'ব। তে কোনটো হ'ব আমি নাজানো, আমি অপশন এৰ পৰা স্টাৰ্ট কৰিম। সো 9 যদি নাম্বাৰ অফ ইনকারেক্ট ৰেসপন্সেস হয়, মই ইনকারেক্ট ৰেসপন্সৰ জায়গাত তাৰমানে ৰংলি এনসাৰ্ড কুৱেশ্যন হৈ গল 9। টোটাল কুৱেশ্যন আছিল 90, তাৰমানে 9 যদি ইনকারেক্ট রেসপন্স হয় তাৰমানে রিমেইনিং 81 রেসপন্স কি হৈ যাব, কারেক্ট হৈ যাব। তাৰমানে এই গোটেই 81 টা কুৱেশ্যনত 5 মার্কস পাব স্টুডেন্টজনে, আৰু এই 9 টা কুৱেশ্যনত 2 মার্কস কে টোটাল 18 মার্কস ডিডাক্ট হ'ব। ই আমাক দিব লাগিব এনসাৰটো 387। এতিয়া হয় নে নহয় আমি হেতু খালি ক্যালকুলেট কৰি চালে হ'ল। 81 into 5 405, 9 into 2 18। এতিয়া 405 ৰ পৰা যদি মই 18 সাবট্ৰেক্ট কৰো ৰিজাল্টটো পাও 387। তাৰ মানে কি হ'ল, এই যেটো ইকুৱেশ্যন, এই ইকুৱেশ্যনটো কিহৰ কাৰণে কারেক্ট হৈছে, যেতিয়া নাম্বাৰ অফ ৰং ৰেসপন্স মই 9 বুলি এজিউম কৰিম। সেই কাৰণে 9 is the correct option.
সো যেতিয়াই আমাক নেগেটিভ মাৰ্কিঙৰ ওপৰত এনেকুৱা ধৰণৰ কুৱেশ্যন ফৰ্ম কৰা থাকিব, এইটোৱে হৈছে ৰুলটো। কাৰেক্টলি এনচাৰ্ড কুৱেশ্যনৰ কাৰণে কিমান নাম্বাৰ সেইটো আগতে লিখি ল'ম, তাৰ লগত মাল্টিপ্লাই কৰিম নাম্বাৰ অফ কাৰেক্টলি এনচাৰ্ড কুৱেশ্যন মাইনাছ ইনকাৰেক্ট এনচাৰৰ কাৰণে কিমান মাৰ্ক ডিডিউচ হ'ব সেইটো লিখিম, মাইনাছটো আহিছে তাৰ কাৰণে, মাইনাছ ইনটু প্লাছ মাইনাছ, আৰু তাৰ লগত মাল্টিপ্লাই হ'ব নাম্বাৰ অফ ৰংলি এনচাৰ্ড কুৱেশ্যন। ইয়াৰ ৰিজাল্ট আমাক দিব টোটেল মাৰ্কস। গতিকে মই কি কৰিলো, ইয়াত ডাইৰেক্টলি সলভ কৰা নাই ইকুৱেশ্যনটো, মই কৰিলো কি যে অপচনৰ পৰা ভ্যালুটো পুট কৰি চাইছো, যেতিয়া নন কোৱান্টিটি আহি যায় তেতিয়া আমাৰ ক্যালকুলেশনটো সিম্পল হৈ যায়। সেইটো কাৰণে এনেকুৱা কুৱেশ্যন মেইনলি আমি এনেকুৱাকে প্ৰসিড কৰিলে ভাল হয়, কম টাইমত এনসাৰটো পাব পাৰো। ইভেন এইটো যদি ফাৰ্স্ট অপশনটো কাৰেক্ট নহয়ও, ইয়াত আমাৰ টাইমটো বেছি লগা নাই, কাৰণ এইখিনি বস্তু আমি মেন্টেলি কৰি যাব পাৰো, অকল নন কোৱান্টিটিৰ ক্যালকুলেশন। গতিকে নন কোৱান্টিটি ক্যালকুলেশন যেতিয়া আহিব, আমাক চাৰ্ট ভালকে মনত ৰাখিব লাগিব, টেবল চাৰ্ট, অসমীয়াত আমাৰ যিটো নেওতা বুলি কয়, এইখিনি আমাৰ ভালকে মনত থাকিব লাগিব। সো নেক্সট আমি চাও another question. Consider the following multiplication problem. তাত কৈছে যে PQ into 3 equal to RQQ. PQR are different digits. R cannot be equal to 0. What is the value of P plus R divided by Q? Okay, আমাক কৈছে P into Q equal multiplied by 3. PQ multiplied by 3 equal to RQQ. এতিয়া PQ কি হল? PQ হৈছে এটা 2-digit number. PQ is a 2-digit number. Whenever 3 is multiplied with PQ, then result thus obtained is RQQ. RQQ. PQR, these three are different digits. They are not equal, or no two of them can be equal. এতিয়া মই খালি এই পাৰ্টটো অবজাৰ্ভ কৰিম, 3 ৰ লগত q মাল্টিপ্লাই কৰিছো, মাল্টিপ্লিকেশনৰ প্ৰসেসটো কি আছিল, 2 by 1 ডিজিট নাম্বাৰ প্ৰথমতে ইউনিটস ডিজিট দুটা মাল্টিপ্লাই কৰিম, কৰি ৰিজাল্টটো ইউনিটস ডিজিটৰ ৰিজাল্ট এটা পাম, যদি টেন্স ডিজিট কিবা থাকে ক্যাৰি কৰিম, নেক্সট মাল্টিপ্লাই কৰিম 3 ৰ লগত p, আৰু 3 ৰ লগত p মাল্টিপ্লাই কৰাৰ পিছত যিটো ক্যাৰি কৰিছিলো ফাৰ্স্ট কলমৰ পৰা, সেই ক্যাৰি কৰাটো এড কৰি একেলগে লিখি দিম, এইটোৱে টেকনিকটো মাল্টিপ্লিকেশন। এতিয়া 3 ৰ লগত q মাল্টিপ্লাই কৰোতে আমি ইউনিটস ডিজিট q পাইছো। নাও ইউ হ্যাভ টু ইন্সপেক্ট such number. 3 is a digit, q is also a digit. Digit মানে 0 ৰ পৰা 9 লৈকে, তাৰমানে 0 ৰ পৰা 9 ৰ ভিতৰতে মই q এটা ভ্যালু পাম, so that when we multiply 3 with q, units digit of the result is also q. That means we have to remember the chart of 3. 3 ones are 3. মই যদি 3 ৰ লগত 1 multiply কৰো, এতিয়া 1 q নিচিনা হৈ আছে, so 3 ones are 3. 3 ones are 3, 1 এ। যদি মই 2 লওঁ, 3 2s are 6, ইয়াত হৈ যাব 6 এতিয়া, still it is not equal to q. And q মানে মই 2 হে দিছিলো, ইয়াত 6 পালো, ইয়াত q আৰু ইয়াত q একে আছে, তাৰ মানে q টো কি হলে মই ইয়াত একে ডিজিটেই পাম ইউনিটস। যদি মই q ৰ ভ্যালুটো 5 লওঁ, 3 5s are 15, এতিয়া চোৱা গল যে q মানে 5 লৈছো, তাৰমানে q টো 5 এ ওলাইছে, তাৰমানে পসিবল ভ্যালু অফ q is 5, যে 3 5s যদি 15 পালো, তাৰমানে 1 ক্যাৰি হৈ গল। এতিয়া নেক্সট স্টেপটো কি হ'ব, 3 ৰ লগত মই p মাল্টিপ্লাই কৰিম, কৰি যিটো ক্যাৰি কৰিছিলো তাক এড কৰি ইয়াত লিখি দিম, কিন্তু লিখাৰ পিছতো দেখিলো যে যিটো ইউনিটস ডিজিট নতুনকে ফৰ্ম হোৱা নাম্বাৰটোৰ প্ৰডাক্টটোৰ যিটো ইউনিটস ডিজিট সেইটো q হয়। গতিকে p ৰ ভ্যালুটো কি হ'ব পাৰে, তাৰমানে 3 ৰ লগত কিবা এটা ডিজিট মাল্টিপ্লাই কৰি 1 এড কৰিলে মই ইউনিটস ডিজিটটো ৰিজাল্টত আকৌ মই 5 পাম, আকৌ 3 ৰ চাৰ্টখন 3 6 18 7 21 8 24, so 24 plus 1 25, q মানে 5 আছিলে, তাৰ মানে মই p ৰ ভ্যালুটো লম 8, যেতিয়া p 8 হৈ যাব, 3 8 24 plus 1 25, তাৰ মানে q দুটা একে হৈ গল। ইয়াৰ পৰা গম পালো যে r ৰ ভ্যালুটো হৈ গল 2, p ৰ ভ্যালু হৈ গল 8, আৰু q ৰ ভ্যালু হৈ গল 5।
গতিকে পি কিউ আৰ পোৱাৰ পিছত যি বিচাৰে আমি ক্যালকুলেশনত তাকেই পাম আমাক বিচাৰিছে পি প্লাস আৰ ডিভাইডেড বাই কিউ তে পি পালো 8 আৰ পালো 2 divided by q হৈ গ'ল 5 so 8 plus 2 10 10 divided by 5 means 2 so আমি রিজাল্ট পালো ইয়াত যদি বেলেগ ক্যালকুলেশন দিয়া থাকে সাপোজ p minus r divided by q p plus q divided by r যি দিয়া থাকে p q r গম পোৱাৰ পিছত আমি ৰিজাল্টটো উলিয়াব পাৰিম তো এইটো আমি কেনেকৈ কৰিলো ইনস্পেক্ট কৰিছো আমি ইয়াত বেলেগ একো ৰুল কৰা নাই 3 এটা ডিজিট হয় q এটা ডিজিট দুটা ডিজিট এটা ডিজিটক 3 ৰে মাল্টিপ্লাই কৰিলে যেটো এনসাৰ পাম তাৰ ইউনিট ডিজিটটো q হ'ব লাগিব গতিকে মই 3 চাৰ্টখন খালি মনত কৰি গৈছো গতিকে ইনস্পেক্ট কেনেকৈ কৰিলো যে 3 5 যা 15 15 মানে ইউনিট ডিজিট 5 ইয়াৰ পৰা মই কি পাম এতিয়া যে 3 ৰ লগত এটা ডিজিট আৰু মাল্টিপ্লাই কৰি 1 এড কৰিলে 5 পাম তাৰমানে 4 ৰ লগত 1 এড কৰিলে 5 পাও সো 3 ৰ লগত কি মাল্টিপ্লাই কৰিলে ইউনিট ডিজিট 4 পাও সো দ্যাট adding 1 with that 4 we get 5 so আমি পালো 3 8 is 24 24 plus 1 25 that means q is 5 r is 2 and p is 8 then whatever is asked in the question can be calculated. This is the technique of solving this type of number related questions. Then we go to another question. X be a positive integer and 7x plus 24 is divisible by x. How many values of x are possible? তো এনেকুৱা ধৰণৰ কুৱেশ্যনত দেখা যায় ক্যান্ডিডেট বিলাকৰ খুব এটা কনফিউজন ক্ৰিয়েট হয় So confusion হোৱাৰ কোনো দৰকাৰ নপৰে 7x plus 24 আমাক কৈছে x is a positive integer and this value is divided by x তাৰমানে perfectly divisible গতিকে আমি নরমাল ফর্মটোত কেনেকৈ কম যে 7x plus 24 is perfectly divisible by x এইটোৱে মিনিংটো 7x plus 24 is divisible by x এতিয়া ইয়াৰ পৰা মোক x ৰ ভ্যালু কি হ'ব বিচাৰিছে তো মই কেনেকৈ লম যদি মই ফ্ৰ্যাকশনটো সেপাৰেট কৰো এইটো হৈ যাব 7x by x plus 24 by x এলসিএম ললে আকৌ এইটোৱে পাম ইয়াত দেখিলো যে x x ক্যান্সেল হৈ গল ইয়াত দেখিলো যে x x ক্যান্সেল হৈ গল x x ক্যান্সেল মানে পারফেক্টলি ডিভিজিবল বুজায় তাৰ মানে 7 পালো ইয়াত কিন্তু একো ক্যান্সেল হোৱা নাই তাৰ মানে 24 ৰ তলত এটা x আছে গতিকে আমাক বিচাৰিছে হাউ মেনি ভ্যালুজ অফ x are possible তাৰ মানে x ৰ কি কি ভ্যালু হলে 24 ক ডিভাইড কৰিব পাৰিম সেইটোৱে মিনিংটো সো x ৰ পসিবল ভ্যালু এতিয়া কি হ'ব যে যদি মই x to 1 লও 1 ৰে 24 perfectly divisible যদি মই x to 2 লও 2 रे 24 perfectly divisible তাৰ মানে these are possible values of x যদি গোটেই এক্সপ্ৰেশনটো x ৰে perfectly divisible হয় তাৰ মানে গম পালো যে 24 টো x ৰে perfectly divisible হ'ব লাগিব তে 24 যদি x ৰে divisible হয় তাৰ মানে x ৰ ভ্যালু কি কি হ'ব পাৰে সেইটোৱে বিচাৰিছে যে 2 ৰে 24 perfectly divisible 3 रे 24 perfectly divisible 3 8 are 24 4 also perfectly divides 24 4 6 are 24 6 divides 24 6 4 are 24 8 divides 24 8 3 are 24 then 12 divides 24 12 2 are 24 again 24 also divides 24 24 1s are 24 ইয়াত বাহিৰে আৰু আমি বেলেগ x ৰ ভ্যালু নাপাও যি 24 ক পারফেক্টলি ডিভাইড কৰে সো এতিয়া মই কি পালো ইয়াতে কিমানটা ভ্যালু পালো 1 2 3 4 5 6 7 8 তাৰ মানে মই 8 ভ্যালুজ পাইছো x ৰ পসিবল ভ্যালুজ 8 যাৰ কাৰণে এই এক্সপ্ৰেশনটো 7x + 24 x ৰে পারফেক্টলি ডিভাইড হ'ব সেই কাৰণে আমাৰ ৰিজাল্টটো হ'ব 8 এতিয়া 8 অপশনটো ইয়াত কত নাই তাৰ মানে আমি অপশনটো চুজ কৰিম none of these তে কি হল যেহেতু আমাক কৈছে 7x + 24 is perfectly divisible by x so we write it in general form এটো general expression
ডিভিজনৰ এতিয়া মই fraction to separate কৰিলো x x cancel হল মানে perfectly divisible এতিয়া 24/x ইয়াত একো cancel হোৱা নাই so if this whole number is perfectly divisible by x that means this number is divisible by x that means 24 should be also divisible by x এতিয়া আমাক বিচাৰিছে x ৰ কি ভ্যালু হলে 24 ক ডিভাইড কৰিব পৰা যাব তে মই এইটা ভ্যালু পালো so these are the possible values কিমানটা পালো 8টা পালো so 8 8 to 9 so none of these এতিয়া ইয়াত এটা কথা হুমাই আছে যে মইটো 24 থকা কাৰণে এনেকে লিষ্টটো বনাই ললো পাই গলো হাতৰ আঙুলিতে উলাই যাব 1 2 3 4 6 8 12 24 হাতৰ আঙুলিতে উলাই যাব এতিয়া কথা হল যদি নাম্বাৰটো অলপ ডাঙৰ থাকে তেনে নাম্বাৰটো ডাঙৰ হলে আমি এনেকে লিষ্ট বনাই থাকিলে আঙুলিত গনি থাকিলে টাইমটো বেছি লাগিব তেনেকুৱা ক্ষেত্ৰত হাউ টু ফাইন্ড নাম্বাৰ অফ ডিভাইজাৰ্স অফ এ নাম্বাৰ তো সেই কনসেপ্টটো ইয়াত লাগিব এতিয়া তো ইয়াত মই কেনেকৈ লিখিব পাৰো যদি মই লিস্টিং মেথড নকৰো এনেকৈ লিষ্ট নবনাও so how to find number of divisors of a given number 24 is the number how many divisors of 24 are there এইটা ডিভাইজাৰ হয় তো মই তেনেকুৱা ক্ষেত্ৰত কি কৰিম প্ৰথমতে 24 যেটো দিয়া আছে এই 24 ৰ প্ৰাইম ফেক্টৰাইজেচন কৰিম প্ৰাইম ফেক্টৰাইজেচন মানে আমি স্কুলত যে কৰিছিলো এনেকে 24 প্ৰথমতে 2 ৰে ডিভাইড কৰি চাম প্ৰাইম নাম্বাৰৰে ডিভাইড কৰিম সো প্ৰথমতে সদায় 2 ৰে চাম if the number is not divisible by 2 then we go for 3 then 5 then 7 and so on prime factorizations now 24 is perfectly divisible by 2 so it becomes 12 then again divided by 2 6 again divided by 2 3 তারমানে কি পালো 2 তিনিটা আহিছে 3 এটা আহিছে তারমানে মই ইয়া কেনেকৈ লিখিব পাৰো 2 কিউব মাল্টিপ্লাইড বাই 3 এনেকৈ লিখিব পাৰো এতিয়া নাম্বাৰ অফ ডিভাইজাৰ্স কি হ'ব therefore number of divisors of 24 এতিয়া নাম্বাৰ অফ ডিভাইজাৰ্স কেনেকৈ পাম এই যে পাৱাৰ গিটা পাইছো 3 মানে 3 to the power 1 আমি প্ৰত্যেকটো পাৱাৰৰ লগত 1 এড কৰি দিম প্ৰত্যেকটো পাৱাৰৰ লগত 1 1 এড কৰিম এড কৰি মাল্টিপ্লাই কৰি দিম তো কি পাম 3 1 4 1 1 2 4 2 যা 8 হেকাৰণে আমি ইয়াতে 8 টাই ডিভাইজাৰ্স পাইছিলো ইয়াত এই নাম্বাৰটো সৰু নাম্বাৰ আছিল 24 অনলি হেতু কাৰণে মই আঙুলিতে উলাই দিব পাৰিলো কিন্তু যদি নাম্বাৰটো ডাঙৰ থাকে আমি এনেকুৱা ধৰণে ক্যালকুলেশনটো কৰিব লাগিব এতিয়া সাপোজ 7x + 24 ৰ জায়গাত 48 দিয়া আছে এক্সাম্পল সাপোজ 24 ৰ প্লেসত 48 দিয়া আছে গটিকে আৰু আমি ক্যালকুলেশন কৰাতকে যদি মই এইটো মেথড এপ্লাই কৰো অলপ সোনকালে ৰিজাল্টটো পাম এতিয়া মই 48 ৰ কাৰণে সাপোজ কৰিম 48 ৰ কাৰণে বা আৰু কমান ডাঙৰ নাম্বাৰ দি দিও 98 কৰি দিলো 98 suppose এতিয়া 7x মই ইটো পাম 7 + 98/x এইটো স্টেপত এনেকে পাম এতিয়া হাউ মেনি ডিভাইজাৰ্স are there তে কি কৰিম ইয়াতে 98 ৰ প্ৰথমতে প্ৰাইম ফেক্টৰাইজেচন কৰিম 14 7 * 98 so 7 square into 2 7 square into 2 2 মানে 2 to the power 1 গটিকে ডিভাইজাৰ কি হ'ব therefore number of divisors of 98 এইটো হ'ব যিকিটা পাৱাৰ পাইছো মই পাৱাৰ গিটা এড কৰি দিম তাৰ মানে 2 + 1 3 1 + 1 2 3 2 যা 6 এতিয়া মই যদি 1 ৰ পৰা ক্যালকুলেট কৰি যাও কি হ'ব আমি 6টা পাম ডিভাইজাৰ্স that will be the result এতিয়া এই যে নাম্বাৰ অফ ডিভাইজাৰ্স অফ 24 পালো কেতিয়াবা এইটো এটা কোৱেশ্চন হিচাপে দি দিব পাৰে what is the number of divisors of 24 তুমি 8 পালা যে এইটো মই বাৰু ইৰেজ কৰি দিছো মই ইয়াৰ পৰাই এটা পইণ্ট এক্সপ্লেইন কৰিবলৈ ট্ৰাই কৰিম
আমাক কেতিয়াবা কোৱেশ্চনটো এনেকেও বিচাৰিব পাৰে যে what is the number of divisors of 24? তে ইয়াত তিনিটা কেছ এৰাইজ হয় বা তাতকে বেছিও এৰাইজ হ'ব পাৰে, যেনে তোমাক ক'ব নাম্বাৰ অফ ডিভাইজাৰ্ছ অফ 24 ইনক্লুডিং 1 and 24 দুয়োটাকে ইনক্লুড কৰিব লাগিব, যে আমি দুয়োটাকে ইনক্লুড কৰি 8 পাইছো। কি কি পালো আমি 1 2 3 4 6 8 12 24। So total number of divisors বুলি ক'লে আমি কি কৰিম প্ৰাইম ফেক্টৰাইজ কৰোতে প্ৰাইম নাম্বাৰ কেইটাৰ যেকিটা পাৱাৰ পাও প্ৰত্যেকটো পাৱাৰৰ লগত 1 এড কৰি মাল্টিপ্লাই কৰি দিম। এইটো আমাক দিলে total number of divisors, তাৰ মানে including 1, that means including 1 and the number itself, তাৰ মানে 24। কেতিয়াবা আমাক ক'ব কি, কেতিয়াবা ক'ব what is the number of divisors of 24 excluding 24, তাৰ মানে এবাৰ 24 টো আমি ধৰিব নালাগে। So obviously কি হ'ব, যদি এটা ডিভাইজাৰ ধৰিব নালাগে বাকি কিটা থাকি গ'ল, তেতিয়া 8 ৰ পৰা 1 কমি গ'ল, 8 - 1 হৈ গ'ল 7। যদি কয় যে নাম্বাৰ অফ ডিভাইজাৰ্ছ অফ 24 এক্সক্লুডিং 1 and 24, এইবাৰ আমি টোটাল 8 ডিভাইজাৰৰ পৰা দুটা ডিভাইজাৰ বাদ গুচি গ'ল, গতিকে 8টা ডিভাইজাৰৰ যদি দুটা ডিভাইজাৰ এক্সক্লুড কৰিব লাগে বাকি থাকিল 6টা, তেতিয়া আমি 6 বুলি কম। তাৰমানে টোটাল নাম্বাৰ অফ ডিভাইজাৰ্ছ ওলোৱা টেকনিকটো মনত ৰাখিলে হ'ল, তাৰ পৰা যি যি বাদ দিব দিয়ে সেইকেইটা সাবট্ৰেক্ট কৰি দিলে হ'ল। গতিকে নাম্বাৰ অফ ডিভাইজাৰ্ছ, টোটাল নাম্বাৰ অফ ডিভাইজাৰ্ছ অফ 24 এইটো পালো 8, number of divisors of 24 excluding 24, তাৰমানে এটা ডিভাইজাৰ আমি বাদ দিম, so 8 ৰ পৰা এটা ডিভাইজাৰ যদি বাদ দিও 7টা ডিভাইজাৰ পাম, so in that case number of divisors will be 7, number of divisors of 24 excluding 1 and 24, now only 6 will be remain because out of 8 divisors 2 are excluded, 6 and so on। কেতিয়াবা বেছি ডিভাইজাৰ্ছ আমাক ক'ব পাৰে excluding all 2 digit divisors, so excluding all 2 digit divisors means yet 2 digit divisors দুটাই আছে, তাৰমানে still the result will be 6 and so on। so question এটাৰ পৰা multiple questions বনাব পৰা যায়, so আমাক এনেকেও questionটো কেতিয়াবা দিব পাৰে। so তাৰ কাৰণে মই এইটো question choose কৰিলো যাতে এটাৰ পৰা আমি 3-4টা বেলেগ বেলেগ question deduce কৰিব পাৰো। okay, next আৰু কি question, কেনেকুৱা question পাব পাৰো, এইটো এটা কি দিছে প্ৰথমতে কোৱেশ্চনটো পঢ়ি বুজি চালে হ'ল। P, Q, R, S are distinct single digit positive number, distinct মানে all are different, same নাই এটাও, these are distinct 2 digit numbers। P, Q, R, S are distinct single digit positive numbers, then what is the greatest value of P plus Q multiplied by R plus S? ট্রাই কৰি ৰিজাল্টটো জনাব পাৰা। প্ৰণামী তালুকদাৰ লাইনত আছে, সো ৰিজাল্টটো কেনেকুৱা ধৰণৰ হ'ব এতিয়া। P, Q, R, S are distinct single digit positive numbers, সববিলাক single digit, digit মানে 0 to 9, গতিকে 0 to 9 ৰ ভিতৰতে কিবা নাম্বাৰ হ'ব। What is the greatest value? যদি এটা প্ৰডাক্টৰ গ্ৰেটেষ্ট ভ্যালু আমি ল'ব লাগে, তাৰ মানে প্ৰডাক্টটোত ইনভলভ হোৱা নাম্বাৰ কেইটাও গ্ৰেটেষ্ট হ'ব লাগিব। গতিকে ডিজিট যেহেতু আমি 0 ৰ পৰা 9 লৈকে পাওঁ, 10টা ডিজিট, তাৰ মানে P, Q, R, S এই 10টা ডিজিটৰ ভিতৰতে 4টা হ'ব। গতিকে P plus Q আৰু R plus S, তাৰমানে এই 4টা ডিজিটৰ আলটিমেটলি আমি ম্যাক্সিমাম প্ৰডাক্টটো চাব লাগে, P plus Q, R plus S। গতিকে প্ৰডাক্টটো কেতিয়া ম্যাক্সিমাম হ'ব, যেতিয়া আমি ম্যাক্সিমাম ডিজিট কেইটা ল'ম, তাৰমানে ডাঙৰ ডিজিট কেইটা ল'ম। ডাঙৰ ডিজিট কি কি আছে ইয়াত 4টা ল'ব দিছে, so 1 2 3 4, তাৰমানে মই এই ডাঙৰ ডিজিট কেইটাই সিলেক্ট কৰিম, তেতিয়াহে মই এই প্ৰডাক্টটো ম্যাক্সিমাম পোৱাৰ চান্স থাকিব। এতিয়া মই 6 7 8 লৈছো, P Q R S মই লৈছো 6 7 8 9, P Q R S মই লৈছো 6 7 8 9।
এতিয়া মই গম পালো যে ডাঙৰ ডিজিট কিটা ললে আমি ৰিজাল্টটো গ্ৰেটেষ্ট পোৱাৰ চান্স থাকিব মই 6789 ললো কোনোবাই এনেকেও লব পাৰে 6879 বা এনেকেও লব পাৰি 6978 সো এই তিনটা ওয়েজত আমি তার মানে নাম্বার কিটা লব পাৰো সবতে 6789 আছে কাৰণ আমাক যেহেতু ম্যাক্সিমাম ভ্যালু বিচাৰিছে সেই কাৰণে আমি ডিজিট কিটাৰ ভিতৰতো ডাঙৰ ডিজিট কেইটাই লৈছো যাতে প্ৰডাক্টটো ম্যাক্সিমাম হয় গতিকে ডাঙৰ ডিজিট কিটা 6789 এনেকেও লব পাৰি নাইবা 6879 লব পাৰি নাইবা 6978 এনেকেও লব পাৰি এতিয়া মই কুৱেশ্যনত যেনেকে দিছিল p plus q whole into r plus s এইটো ক্যালকুলেট কৰিছাম কি পাও প্ৰত্যেকটোতে সবতে সাম একে পাম প্রোডাক্ট একে পাম এইটো হৈছে প্রোডাক্ট অফ দ্য সাম গতিকে প্রোডাক্ট অফ দ্য সাম সবতে একে পাম নে বেলেগ বেলেগ পাম যদি একে পাও দেন ঠিক আছে যদি বেলেগ বেলেগ পাও ম্যাক্সিমাম এটা থাকিব মিনিমাম এটা থাকিব তো মই ইয়াত কি ক্যালকুলেট কৰিম so 6 plus 7 13 8 plus 9 17 13 into 17 কিমান হল এইটো পালো 13 এইটো হৈ গল 17 13 into 17 কিমান হ'ব 221 এতিয়া মই এইটোত চাম কিছুমানে তো 6879 লব পাৰে নাম্বাৰ চাৰিটা ডিজিট চাৰিটা সো 6 plus 8 14 and 7 plus 9 16 14 into 16 কি পাম এইবাৰ পালো 224 তাৰমানে অলপ বেলেগ আহি গল সো ডিজিট একেটাই আছে কিন্তু প্ৰডাক্টটো আমি বেলেগ পাইছো এতিয়ালৈকে 221 টো মিনিমাম হৈছে 224 ম্যাক্সিমাম হৈ আছে হে হাইয়েস্ট মানে গ্ৰেটেষ্ট ডিজিট কেইটাৰ ভিতৰত এইটো ক্যালকুলেশন ঠিক আছে না 14 into 16 84 8 14 plus 8 22 6 plus 9 into 7 plus 8 এইটো 15 হৈ গল এইটো 15 হৈ গল 15 into 15 225 তার মানে প্রোডাক্টটো ম্যাক্সিমাম আমি কোট পাইছো এই ডিজিট কিটা লৈ পেলাই ইয়াত পাইছো গতিকে ম্যাক্সিমাম প্রোডাক্টটো কি হ'ব 225 সো যেতিয়া আমাক এনেকে PQRS ডিস্টিংক্ট ডিজিটস বুলি কৈছে তাৰ মানে আমি 0 ৰ পৰা 9 ৰ ভিতৰতেই কোনবা এটা ডিজিট কোনবা চাৰিটা ডিজিট হ'ব হেতু গম পাম আৰু লগতে যেহেতু আমাক হিন্টটো দিয়া আছে গ্ৰেটেষ্ট ভ্যালু এইটো এটা হিন্ট হয় কোৱেশ্চনটো সলভ কৰাৰ কাৰণে সেই কাৰণে বাকি বিলাক ডিজিট আমি নেগলেক্ট কৰিছো অকল গ্ৰেটেষ্ট ডিজিট কেইটা আমি এপ্লাই কৰিছো সেই গ্ৰেটেষ্ট ডিজিট মানে 6789 চাৰিটা লব দিছিল কোনো চাৰিটা ইকুৱেল নহয় সেই কাৰণে 6789 বেলেগ বেলেগ ডিজিট লৈ প্ৰবলেমটো টেষ্ট কৰি চালো ইয়াত ক্যালকুলেশন বুলিবলৈ অকল এইখিনিয়ে কথা বেলেগ একো নাই সিম্পল ক্যালকুলেশন ৰিজাল্টটো আমি সিম্পলি পাই যাম সো কোৱেশ্চনটো পঢ়ি read and understand কৰাৰ পিছত read and understand টোৱে হৈছে one kind of observation skill আর তার পিছতে আমি লজিকটো এপ্লাই কৰিম যে গ্ৰেটেষ্ট ভ্যালুৰ কথা কৈছে লজিক কি এপ্লাই কৰিম ইয়াত যে since it is saying about greatest value that is why we are choosing the greater values of the digits these are the greater values of the digits after that we apply the given product of the sum p plus q r plus s so p q r s আমি ইমান ধৰণে লব পাৰো 6789 লব পাৰো 6879 6978 এইকেইটাত আমি লব পাৰো তাৰ বাহিৰে আমি যি লওঁ আৰু আগৰ এই তিনটাৰ ভিতৰতে পৰিব সাম কেইটা গতিকে আমি এটাত পালো 221 এটাত 224 এটাত 225 আমাক বিচাৰিছে গ্ৰেটেষ্ট ভ্যালু কি হ'ব that means this is the greatest value okay hope you can understand these things কিবা থাকিলে কমেন্ট সেকশনত কমেন্ট কৰিলে হ'ল number 10 a number n is formed by writing 9 for 99 times what is the remainder when n is divided by 13 a number n is formed by writing 9 for 99 times what is the remainder when n that number which is formed by writing 999 times what is the remainder when n is divided by 13
9 to 99 টাইমছ লিখিছে তে আমি তো এতিয়া এক্সামত 99 টাইমছ 9 লিখি থাকিব নোৱাৰো তাৰমানে আমি এটা লজিক এপ্লাই কৰিব লাগিব লজিকটো কি সিম্পল লজিক সদায় আমি থট প্ৰসেসটো সিম্পল ৰাখিম তেতিয়া ক্যালকুলেশন বিলাকো সিম্পল হ'ব সো 9 for 99 টাইমছ তে মই স্যাম্পলটো সৰু কৰি লম যেতিয়া আমি দেখো নাম্বাৰ বিলাক বহুত বেছি ডাঙৰ দিয়া থাকে স্যাম্পলটো সৰু কৰি আমি এক্সামিন কৰিম কেনেকুৱা ধৰণৰ হয় তো মই ইয়াতে 9 to 99 টাইমছ নিলিখি মই 9 to দুবাৰ লিখিছো 99 এতিয়া মই এইটোকে ষ্টাডি কৰিম suppose this is the number n and it is divided by 13 মই এতিয়া 13 এৰে ডিভাইড কৰিম যেতিয়া 13 এৰে ডিভাইড কৰিম এইটো নাম্বাৰ n বুলি ধৰিছো মই কি পাম 13 7 যা 91 তাৰমানে ৰিমাইন্ডাৰটো পালো 8 ইয়াত মই মাৰ্ক কৰি থৈছো স্যাম্পলটো মই সৰু কৰি লৈছো লাহে লাহে স্যাম্পলটো অকমান ডাঙৰ কৰিম এইবাৰ মই 3টা 9 লম যেহেতু 9 টোক 99 টাইমছ লিখিছে সো গৈ থাকিব সো মই দুটা ললো তাৰ পিছত 3 নম্বৰটো লৈছো মই এটাতে দেখাই দিছো এইবাৰ কি হৈ গল 13 6 যা 78 ৰিমাইন্ডাৰ ইজ 11 এইবাৰ ৰিমাইন্ডাৰটো পালো 11 তাৰমানে তিনটা 9ক 13 এৰে ডিভাইড কৰোতে ৰিমাইন্ডাৰ 11 পাইছো এইবাৰ মই 4টাত যাম এইটোৱে অবজাৰভেশন ই আমাক এনসাৰটো ইয়াৰ পৰা যেতিয়া আমি পাই যাম হিন্টটো আমি এনসাৰটো লগালগ কৰি দিব পাৰিম 13 এইবাৰ 9 যেতিয়া ললো 119 হল 13 9 যা 117 ৰিমাইন্ডাৰ হৈ গল 2 then I am taking fifth number of 9 13 2 যা 26 ৰিমাইন্ডাৰ 3 39 হৈ গল 13 3 যা 39 আৰু এটা 9 ললো 13 3 যা 39 ইয়াত পারফেক্টলি ডিভাইড হৈ গল তাৰ মানে কি গম পালো যেতিয়া মই 6 নাম্বাৰস অফ 9s 13 এৰে ডিভাইড কৰিম ই পারফেক্টলি ডিভাইড হৈ যায় 6 number of 9s when divided by 13 there will be no remainder 39 পালো 39 minus 39 0 গটিকে 6 number of 9s perfectly divisible by 13 তো ইয়াত 99 numbers of 9s আছে ইয়াত মই 6 numbers of 9s এ ললো এতিয়া মই চাম হাইয়েস্ট 99 ৰ ভিতৰত হাইয়েস্ট কিমানটা 9 ললে 13 এৰে পারফেক্টলি ডিভাইড হ'ব তাৰ মানে ইয়াৰ পিছত যদি মই আৰু 6টা 9 লও তাৰমানে টোটাল 12 9s হ'ব এতিয়াও ৰিমাইন্ডাৰ 0 পাম কাৰণ 6টা 9 যেতিয়া থাকিব 13 এৰে পারফেক্টলি ডিভাইড হয় তাৰমানে 12 9s will be also perfectly divisible by 13 6 3 যা 18 9s perfectly divisible by 13 তাৰমানে আমি যদি 9 and 13 ইয়াৰ কম্বিনেশনটো চাও দেখিম যে প্ৰত্যেক 6টা 9ৰ কাৰণে আমি ৰিমাইন্ডাৰ 0 পাও তাৰমানে পারফেক্টলি ডিভিজিবল হয় এতিয়া মই 99ক 6 এৰে ডিভাইড কৰি চাম কোশ্চেন হৈ যাব 16 তাৰমানে 16 নাম্বাৰস অফ যেতিয়া মই গ্ৰুপ লম 6টা 9ৰ গ্ৰুপ 16 নাম্বাৰস যেতিয়া লম 16 6 96 তাৰমানে এই 96টা 9ও পারফেক্টলি 13 এৰে ডিভাইড হ'ব তাৰমানে ইয়াৰ পৰা ইয়ালৈকে এতিয়া 96 নাম্বাৰস অফ 9s আছে ইয়াৰ পৰা ইয়ালৈকে টোটাল 96 নাম্বাৰস অফ 9s 96 numbers of 9s গটিকে 96 টা 9 13 এৰে পারফেক্টলি ডিভাইড হয় আমাক দিয়া আছে 99 numbers of 9s বাকি কিমানটা 9 থাকিল তিনটা 9 থাকিল গটিকে তিনটা 9 অফ যেতিয়া মই 13 এৰে ডিভাইড কৰো ৰিমাইন্ডাৰটো কি পাইছো 11 পাইছো সো কারেক্ট ৰিমাইন্ডাৰ will be 11 so it will be option A 6 numbers of 9s will be perfectly divisible by 13 so 6 6 6 9 যদি আমি লৈ থাকো perfectly divisible by 13 হৈ থাকিব ইয়াত 6টা 9 আছে perfectly divisible by 13 12টা 9 ললো ইয়াৰ পৰা ইয়ালৈকে 12টা 9 আছে divisible by 13 আকৌ মই 18টা 9 লৈছো 6 3 যা 18 তাৰমানে 6 ৰ মাল্টিপলত গৈ আছে so 6 3 যা 18 তাৰমানে ইয়াৰ পৰা ইয়ালৈকে 18 9s আছে
perfectly divisible by 13. So ইয়াৰ পৰা ইয়ালৈকে 96 numbers of 9s আছে perfectly divisible by 13. বাকি থাকিল 3টা 9. বাকি 3টা 9 ক যেতিয়া আকৌ 13 ৰে ডিভাইড কৰিম তাৰমানে 0 ৰিমাইন্ডাৰ আহাৰ পিছত নেক্সট 9 টো নামি আহিব বাকি ক্যালকুলেশন আৰু আগৰ নিচিনাকে কোৱেশ্চন বিলাক পাই থাকিম সো নেক্সট 3 9s ৰ কাৰণে যেতিয়া 13 ৰে ডিভাইড কৰিম ৰিমাইন্ডাৰ টু 11 পাম ইয়াতো 3টা 9 ক 13 ৰে ডিভাইড কৰোতে মই ৰিমাইন্ডাৰ পাইছো 11 সো কাৰেক্ট অপচন ইজ 11 সো আমি কি কৰিছো এনেকুৱা কোৱেশ্চন যেতিয়াই পাম যত নাম্বাৰটো খুব ডাঙৰ হয় স্যাম্পলটো আমি সৰু কৰি যাম আকৌ এনেকুৱা কোৱেশ্চন আমি পাম অকমান পিছত চাই লৈছো সো ইয়াত কাৰেক্ট অপচনটো হৈ গল 11 সো লজিকটো কি এনেকুৱা লজিক বিলাক মনত ৰাখিলেও হ'ব কিছুমান আমি ৰেডিমেড মনত ৰাখি গলে ভাল তেনেকুৱা ৰিলেটেড কোৱেশ্চন আহিলে কৰিব পাৰো যে 6 নাম্বাৰ অফ 9s একেলগে যদি লিখা 13 ৰে পাৰফেক্টলি ডিভাইড হ'ব গতিকে 12 নাম্বাৰস অফ 9s পাৰফেক্টলি 13 ৰে ডিভাইড 18 ডিভাইড এনেকৈ গৈ থাকিব পাৰি ওকে fine then what about the next question what is the remainder when this is divided by 100 অকমান আগতে divided by x আছিলে এইবাৰ divided by 100 দিছে সো টেকনিকটো একে হ'ব অকমান আগতে কি পাইছিলো যে 7x plus 24 is divisible by x এনেকে দিয়া আছিলে এইবাৰ দিছে কি যে what is the remainder when this number is divided by 100 so মই presentation টো একে ধৰণে কৰিম আমাক দিছে 85 into 87 into 89 multiplied by 91 into 95 into 96 আমি ডিভাইড কৰিব লাগে 100 এৰে যেতিয়া আমি এনেকুৱা ধৰণৰ ফ্ৰেকশন পাও আমি সদায় কি ট্ৰাই কৰো ক্যানসেল কৰি অকমান সিম্পলিফাই কৰিবলৈ ট্ৰাই কৰো আৰু যদি ডিনোমিনেটৰ ক্যানসেল কৰি 1 থাকি যায় তেনেহলে আমি কম পারফেক্টলি ডিভিজিবল যেনে 6 ক যদি মই 2 ৰে ডিভাইড কৰো 2 3 যা 6 তাৰ মানে ডিনোমিনেটৰটো এতিয়া 1 হৈ গল তাৰমানে 6 is perfectly divisible by 2 বুলি কওঁ ঠিক এইটো কনসেপ্টত আমি এই কোৱেশ্চনটো সলভ কৰিবলৈ চাম 100 আছে ইয়াত আছে 85 মানে এটা 5 আহিব ক্যানসেল হ'ব তো মই 5 মানে 5 into 85 5 into 17 কৰিলো ইয়াত 91 95 আছে মই 5 into 19 কৰি দিলো 96 আছে সো মই ইয়াতে 4 into 24 কৰিছিলো এতিয়া দেখিম যে 5 into 5 25 and 25 4 is 100 এই 100 টো ইয়াৰ লগত ক্যানসেল হৈ গল তাৰমানে 5 কেইটা ইয়াৰ পৰা আতৰি গল 5 5 4 ক্যানসেল কি দেখিলো ডিনোমিনেটৰটো তেতিয়া অকল 1 আছে that means this given number is perfectly divisible by 100 so our answer is remainder is 0 আমাক remainder বিচাৰিছে যদি perfectly divide হয় তাত remainder থাকিব নোৱাৰে so our answer will be 0 remainder that means option is A so এনেকুৱা আমি যেতিয়া question প্ৰথমতে সদায় ট্ৰাই কৰিম যে ডিনোমিনেটৰটো কিমান ৰিডিউস কৰিব পাৰো যদি ৰিডিউস হৈ 1 হৈ যায় ক্যানসেল যোৱাৰ পিছত আমি পারফেক্টলি ডিভাইড হোৱা বুলি ক'ব পাৰো সো এইটো হৈছে এটা হিন্ট এই প্ৰবলেমটো সলভ কৰাৰ কাৰণে যে হিন্টটো কেনেকৈ দিছে যে 100 টো তোমাৰ ভ্যানিশ হৈ যোৱাকে দিছে ক্যানসেল হৈ নোহোৱা হৈ যাব তাৰ মানে পারফেক্টলি ডিভিজিবল আদাৰৱাইজ নাম্বাৰ বিলাক আমাক মাল্টিপ্লাই কৰোতে টাইমটো বেছি লাগিব তাৰ কাৰণে এনেকুৱা ধৰণে কোৱেশ্চনটোত হিন্ট এটা দিয়া আছে সো কম্পিটিটিভ এক্সামৰ কোৱেশ্চনত সদায় হিন্ট থাকিব হিন্টটো এই কাৰণে দিয়ে যে এক্সাম বিলাকত নাম্বাৰ অফ কোৱেশ্চনস বেছি থাকে টাইমটো কম থাকে হেতু কাৰণে হিন্ট দিয়া থাকিবই গতিকে আমি ৰিড এণ্ড আন্ডাৰস্ট্যান্ড কৰি সদায় হিন্টটো ক্যালকুলেট কৰি চালে আৰু হিন্টটো আমি সদায় মনত ৰাখিব লাগিব then we go to next question number 12 কোৱেশ্চনটো এবাৰ ভালকে পঢ়ি চালে হ'ল 2 pens and 3 pencils cost rupees 86 4 pens and pencil cost 112 find the cost of pen and pencil respectively the question যেতিয়া আমি দেখিম দেখাৰ লগে লগে লিনিয়াৰ ইকুৱেশনৰ কথা মনত পৰে কিন্তু ট্ৰাই কৰিম যাতে ইকুৱেশন ফৰ্ম আমি নকৰো আমি মেন্টালি সলভ কৰাৰ কাৰণে ট্ৰাই কৰিম ৰেসপেক্টিভলি ওয়ার্ডটো দিছে মানে প্ৰথমটোৱে পেন নাম্বাৰ বুজাই সেকেন্ডটোৱে পেন্সিলৰ নাম্বাৰ বুজাই আছে সবতে গতিকে ইয়াতে আমাৰ ৰুলটো কেনেকুৱা হ'ব
যে মই প্ৰথমতে অপশন এ টা ধৰি লম, ধৰি ইয়াত ভ্যালু পুট কৰি চাম যে এই কন্ডিশনটো স্যাটিসফাই হৈছে নে হোৱা নাই। যদি হোৱা নাই তেনেহলে আমি সেকেন্ড কন্ডিশনত আৰু এইটো ভ্যালু পুট নকৰো, তেতিয়া সেকেন্ড অপশনত গৈ ভ্যালু কিটা পুট কৰি চাম। যিটো অপশনে কুৱেশ্যনৰ আটাইকেইটা কন্ডিশন স্যাটিসফাই কৰে, that will be the correct option. Now we try to find out the option which satisfies all the conditions given in the question. So 25 pen and 12 pencils. So 2 pen means 2 pen, cost per pen 25 as per option A. 3 pencils means cost per pencil according to option A 12. So cost of 2 pens and 3 pencils, it should be 86. So E satisfy korisine kora nai sao. 50 plus 36. 50 plus 36 86. Satisfy hol. Tar mane first condition to satisfy hol. Etia sam ei eketa value second condition to satisfy korisine kora nai. Etia 4 pens. Cost per pen is supposed to be 25 as per option A. Ami option A to apply kori asu. So 4 pens, cost per pen rupees 25. It will be equal to 100. Arrow 3 and 1 pencil. So cost per pencil is given 12. So 4 pens n means to combine, that means plus. So 4 pens and 1 pencil. So 25 for the 100 plus 12, 112. A condition to satisfy hoi gol. Tar mane first option to ataigita condition satisfy korile, hence the correct option. So আমি কিন্তু linear equation form নকৰো, যেনে pen to period denote কৰিছো, pencil to suppose small period denote কৰিলো, 2 pens and 3 pencils, cost is rupees 86, এনেকে আমি equation form কৰি নাথাকো। equation form কৰা মানে আমাৰ time to বেছি গুচি যাব। আমি কৰিম কি option apply কৰি চাম। The option which satisfies all the conditions given in the question, that will be the correct option. এতিয়া যদি মই এইটো অপশন ট্রাই কৰো, ইয়াত নিমিলিব, কিন্তু এইটো অপশনৰ কাৰণেহে ভ্যালু কিটা ওলাইছে। এতিয়া ক্যান্ডিডেট বিলাকক সাজেশনটো এনেকুৱাকে দিয়া হয় যে বাকি কিটা অপশনো পুট কৰি চালে হল, কেনেকে নিমিলে সেইটো জানিলেহে গম পোৱা যাব অপশনটো কেনেকে ইউজ কৰা যায়। So it is very essential, use of options. This approach is known as use of options. Okay, fine. Then next what comes, we see number 13. An employer pays rupees 20 for each day a worker works and forfeits rupees 3 for each day he is idle. At the end of 60 days, the worker gets rupees 280. For how many days did the worker remain idle? So এতিয়া কুৱেশ্যনটো দীঘল, কিন্তু কুৱেশ্যনটো দীঘল হলেও তাৰ ভিতৰত আমাক হিন্ট দিয়াই থাকিব। তো হিন্ট আমি সদায় ক্যালকুলেট কৰিম। প্ৰথমতে অবজাৰ্ভ কৰিম, ৰিড এণ্ড আণ্ডাৰষ্টেণ্ড মানে অবজাৰ্ভ। অবজাৰ্ভ কৰি কি দেখিলো, এটা দেখিলো rupees 20 পাৰ ডে দিয়ে, এটা হ'ল rupees 3, এইটো ফাইন বুলি আমি ধৰিলো, rupees 3 ফাইন, নাহিলে rupees 3 ফাইন। And at the end of 60 days, worker is paid with rupees 280. So প্ৰথমতে আমি চাম that rupees 280, it is less payment made to the servant or more payment made to the servant. 280 কাম কৰিছিল 60 days. After 60 days, the servant was paid with rupees 280. Now that rupees 280, it is more payment paid to the servant or less payment paid to the servant. কি হব? যদি লেস পেমেন্ট হয় কেনেকে হল, যদি মোর পেমেন্ট হয় কেনেকে হল? কুৱেশ্যনটো এবাৰ পঢ়ি বুজি চালে হল। At the end of 60 days, the worker gets rupees 280. Now that rupees 280, it is more payment made to the servant or less payment made to the servant? তেতিয়া আমাৰ মাইন্ডত কি আহিব এটা কথা, যে 60 days কাম কৰিলে according to the contract employee জনে কিমান পাব? As per contract যদি 60 days কাম কৰে কিমান পাব লাগে? Per day
rupees 20 কে 60 days পাব লাগে 1200 আমি কোনো পেন পেন্সিল ইয়াত ইউজ নকৰো আমি খালি কুৱেশ্যনটো অবজাৰ্ভ কৰি তাৰ ওপৰত লজিক এপ্লাই কৰিম সো ভালদৰে বুজি গলে হ'ল 20 rupees per day দিব বুলি কৈছে আৰু 60 days কাম কৰিছিল তো আমি যদি অকল rupees 20 per day আৰু 60 days work to চাও তে দেখো যে 60 days কাম কৰিলে per day rupees 20 কে 1200 rupees পাব লাগে so 1200 কিন্তু পালে কিমান the worker got rupees 280 পালে কিন্তু only 280 rupees তাৰ মানে আমি গম পালো যে it is the least payment made to the servant এই যে মই 20 into 60 multiply কৰিলো যে জেনাৰেল পেমেন্টটো কি হ'ব লাগিছিল যে 20 rupees কে per day 20 rupees কে 60 days 1200 হ'ব লাগিছিল তাৰ মানে মিনিংটো কি আমি এজিউম কৰি লৈছো যে the worker present for all the 60 days so that he gets rupees 60 into 20 1200 rupees এই যে এজিউম কৰিলো এই এজিউম কৰাটো কোৱা হয় লজিক বুলি এপ্লিকেশন অফ লজিক কোৰ পৰা ইউজ কৰিছো কুৱেশ্যনটোৰ পৰা ইউজ কৰিছো যে if that worker is present for all the 60 days then his payment should be rupees 1200 rupees 20 per day instead he was paid with rupees 280 now how much less was he paid কিমান কমকে তাক দিয়া হল কিমান কমকে দিয়া হল মানে কি কৰিম 1200 যেটো এক্সুয়াল পেমেন্ট হ'ব লাগিছিল তাৰ পৰা 280 সাবট্ৰেক্ট কৰিম so 1200 ৰ পৰা 280 সাবট্ৰেক্ট কৰোতে কি পালো 920 তাৰ মানে স্যাৰ এই ওয়ার্কার জনে 920 rupees কমকে পাইছে কিহৰ কাৰণে কমকে পাইছে কাৰণ he was absent বা he was idle তাৰ কাৰণে he কমকে পালে suppose he absent আছিল absent থকা কাৰণে he কমকে পালে কিমান কমকে পালে 920 এতিয়া আমি চাম যে টোটাল তাৰ লস হৈ গল rupees 920 টোটাল লস এতিয়া যদি ওয়ার্কার জনে এদিন কামত নাহে এদিন কামত নাহিলে তাৰ লস কিমান হ'ব if he doesn't come to the work in a day or if he remains idle a day then what will be his one day's loss one day's loss কি হ'ব এতিয়া এই one day's loss কি হ'ব বুলি কোৱেশ্চন কৰিলে সবে ইকুয়েশন টু কয় rupees 3 বুলি if he doesn't come to the work in a day how much will he lose how much will he lose rupees 3 বুলি কয় কিন্তু rupees 3 বুলি কলে মিন কৰিব আমি কোৱেশ্চন টু ইন্টাৰপ্ৰিট কৰোতে এটা গোলমাল কৰিছো so if he doesn't come to the work in a day how much will he lose he will lose 23 rupees not 3 rupees condition to কৈছে যদি worker জনে আহে each day he works যদি worker জনে কাম কৰিবলৈ আহে 20 টকা দিব per day যদি নাহে 3 rupees fine fine মানে it is like a tax to be paid to the employer তাৰ মানে 3 rupees তাৰ পকেটৰ পৰা যাব আৰু নহা কাৰণে 20 টকাও হি নাপাব এটাটো লস হল হি কামত নাহিলে 20 টকাটো নাপায় কাৰণ কৈছে আহিলে 20 টকা পাব সো হি যদি কামত নাহে 20 টকাটো নাপায় আৰু এক্সট্ৰা তাৰ পৰা 3 rupees এটা ফাইন হিচাপে যাব তাৰ মানে টোটাল লস তাৰ এদিনত হৈ গল 23 rupees the total loss হৈ গল 920 rupees আৰু এদিনৰ লস হৈ গল 23 rupees যেহেতু absent আছিল মাঝে মাঝে গটিকে কিমানটা 23 rupees হি লুজ কৰিছে so number of 23 rupees that makes rupees 920 will be the number of days he was idle
গতিকে 920 rupeesত কিমানটা 23 rupees সোমাই আছে যিমানটা 23 rupees সোমাই আছে সিমান দিন তাৰমানে হয় হি কামত অহা নাছিল বা হি ৰিমেইন আইডল আমি ৰিজাল্টটো পাই যাম গতিকে কিমানটা 23 rupees 920 সোমাই আছে মানে মই 920 23 ৰে ডিভাইড কৰিম খুব প্ৰবলেম হলে এনেকৈ লিখি ল'ব পাৰি 920 23 ৰে ডিভাইড কৰিম তে 23 4 যা 92 তাৰমানে ৰিজাল্ট হৈ গল 40 তাৰমানে 40 numbers of 23 লগ কৰিলে আমি 920 পাও তে 40 numbers of 23 লগ কৰা মানে কি তাৰমানে 40 number of days that worker was idle গতিকে আমাৰ কারেক্ট অপশনটো হৈ গল 40 আমি কোনো কিন্তু পেন পেপারস ইউজ কৰা নাই quantitative aptitude problem solve কৰাৰ টেকনিক হৈছে এনেকুৱা আমি question to read and understand কৰিম তাৰ পিছত তাত থকা hint to বিচাৰিম তাৰ পৰা আমি question solve কৰিম কিন্তু এই গোটেইখিনি বস্তুৱে ডিপেন্ড কৰিব প্ৰেকটিছৰ ওপৰত যেতিয়া আমি প্ৰেকটিছ কৰিম ডিফাৰেন্ট প্ৰবলেম সলভ কৰিম অটোমেটিক এই লজিক বিলাক আমাৰ মাইন্ডত আহি থাকিব বা কেনেকৈ অবজাৰ্ভ কৰিব লাগে হেতু আহি থাকিব তে পাৰ ডে কামত নাহিলে লস কিমান হ'ব 23 rupees কিন্তু হেতুক আমি 3 rupees বুলি নকওঁ কিন্তু কোৱেশ্চনটো পঢ়ি এনেকুৱা লাগে যে 3 rupees এ লস হয় এদিন নাহিলে but one day's loss is 23 so this way this is the technique of solving aptitude questions okay fine then কিবা থাকিলে comment sectionত জনাই দিলে হ'ল কিবা বুজাত problem হৈছে next question আৰু আছে নে আছে consider the following addition problem add কৰিছে এইকিটা নাম্বার হয় এইকিটা নাম্বার add কৰি পালে rq2 ইয়াতে ডিজিট ইউজ হৈছে তাৰমানে আমি ইনস্পেক্ট কৰি ক্যালকুলেট কৰিব পাৰিম যেহেতু ডিজিট p q r r ডিফারেন্ট ডিজিটস তাৰমানে 0 ৰ পৰা 9 ৰ ভিতৰতে কিবা হ'ব গতিকে আমি ইনস্পেক্ট কৰিলে ওলাই যাব ইনস্পেক্ট কৰিলে আমাৰ ক্যালকুলেশনটো সিম্পল হয় তাৰ কাৰণে অৱশ্যে আমাক চাৰ্ট মনত ৰাখাটো দৰকাৰ what is the arithmetic mean of all such possible sums arithmetic mean মানে এভারেজ ক্যালকুলেট কৰিব দিছে এতিয়া নাম্বার কিটা কি দিয়া আছে আমি চাও আমাক দিয়া আছে thrice p 4p pp pp তে মই নাম্বার কিটা সাপোজ এনেকে লিখি ললো thrice p 4p pp pp নাম্বার কিটাক যেতিয়া এড কৰা হল ৰিজাল্টটো পোৱা গল rq2 আমি এড কৰিলে এনেকে সৰুৰ পৰা এনেকে এড কৰি আমি ভাল পাইছো এনেকে চালু বাৰু আমি ইয়াক অবজাৰ্ভ কৰিম এতিয়া ইয়াত কি দেখিলো p ইউনিটস ডিজিট হৈ আছে আৰু 3 4 p ইয়াত টেন্স ডিজিট হৈ আছে তে ইউনিটস ডিজিট কেইটা যেতিয়া মই এড কৰিলো কৰি কি দেখিলো ৰিজাল্টত ইউনিটস ডিজিটটো 2 আহিছে এটো 2 লিখিছিলো মই 2 তো মই ইউনিটস ডিজিট কিটা এড কৰি গৈ কি দেখিলো ইউনিটস ডিজিট অফ the result is 2 এতিয়া মই ইনস্পেক্ট কৰিম you have to find out a number such that if you add it 4 times or if you multiply the number by 4 units digit should be 2 since these are the digits so p will lie between 0 and 9 now you try to find out a digit and multiply it by 4 or add it 4 times so that units digit of the result is 2 কি পাব পাৰো one such number will be 3 3 4 is 12 and another number will be there which is 8 8 4 is 32 2 is units digit so আমি অকল এই টেবল মনত ৰাখিলে হল তাত আমি পাই যাম হয় 3 4 is 12 কৰিছো নাইবা 3 plus 3 6 plus 3 9 plus 3 12 কৰি এনেকে পাইছো তাৰ মানে পসিবল ডিজিট কি হৈ গল p হয় 3 হ'ব নহলে 8 হ'ব এতিয়া আমাক কি কৈছে এই যে গম পালো 3 আৰু 8 হ'ব এতিয়া আমাক কৈছে what is the arithmetic mean that means average of all such possible sums এতিয়া possible sums কি হ'ব যদি মই 3 লও
p ৰ জেগাত 3 আহিব যদি 8 লও p ৰ জেগাত 8 আহিব তাৰমানে মই দুটা পসিবল সাম পাম কি পসিবল সাম পাম এটা হৈ গল যদি মই 3 লৈছো যদি মই 3 লও মই ইয়াত 8 টো অকমান গ্যাপত লিখি দিছো যদি মই অকল 3 লও তেন্তে নাম্বাৰ বিলাক পাম 3p তাৰমানে 33 p মানে 3 লৈছো 4p means 43 pp means 33 pp means 33 আৰু যদি মই p মানে 8 লও ইয়াত পাম 38 then 48 88 and 88 তাৰমানে ইহতক সাম কৰিলে মই পাম পসিবল সামস বিলাক ইয়াত যে কৈছে পসিবল সামস ইহতক এড কৰিলে মই পসিবল সামস বিলাক পাম পসিবল সামস বিলাক পোৱাৰ পিছত বিচাৰিছে what is the arithmetic mean গতিকে মই এতিয়া সামটো লম 33 তিনিবাৰ আছে 99 হৈ গল প্লাস 43 তাৰমানে এইটো হৈ গল 142 এবাৰ 88 80 80 160 200 230 আৰু ইয়াত হৈ গল 8 4 32 তাৰমানে এইটো কিমান হৈ যাব এতিয়া 200 3 plus 4 7 7 plus 16 23 আৰু 8 4 32 তাৰমানে কি হৈ গল ৰিজাল্টটো 262 ইয়াত ৰিজাল্টটো পালো 262 এইটা হৈ গল পসিবল সামস এতিয়া কোৱেশ্চনটো বিচাৰিছে what is the average of all such possible sums average মানে sum of these two numbers divided by number of counts divided by 2 এতিয়া 142 and 262 কিমান হৈ গল 200 100 300 60 40 another 100 400 2 plus 2 4 তাৰমানে 404 ইয়াৰ ৰিজাল্ট হৈ গল 404 so half of 404 means answer is 202 so this is the result তাৰমানে কি দেখিলো আমি নাম্বাৰ ৰিলেটেড যি কোৱেশ্চন আহিব unknown ফিগাৰত আমি ইনস্পেক্ট কৰিব পাৰো so এনেকে ইনস্পেক্ট কৰি যেতিয়া কৰিম আমাৰ way to simple হয় সব বিলাক known quantity small number add কৰি গৈছো আৰু যি বিচাৰে কোৱেশ্চনটো তো কি কৰিলো এতিয়া মই যে most possible values for such p's are 3 and 8 once I put value of p3 that way I get the numbers like 33 43 33 33 sum becomes 142 then I take p equal to 8 and get the number as 38 48 88 and that way we get the sum 262 now we have to find arithmetic mean that means average of all such possible sums so that means sum of the numbers divided by number of counts two numbers so two counts so 404 divided by 2 doing so we arrive at 202 so our correct option will be C so this way we can use the method of inspections this is an essential part in quantitative aptitude while solving problems mainly related to numbers fine then any question next question if there yes each digit of a 9-digit number is 1 it is multiplied by itself then the sum of the digits of the resulting number is what each digit of a 9-digit number is 1 অকনমান আগতে যে পাই আহিছিলো যে 9 is appearing 99 times like that each digit of a 9-digit number is 1 it is multiplied by itself তাৰমানে 9-digit number এটা কাকো 9-digit number এটাৰে multiply কৰাৰ কথা কৈছে condition to কি যে each digit of the 9-digit number is 1 তো ইয়াতেও তো ক্যালকুলেশন তো বহুত ডাঙৰ হৈ যাব 9 ডিজিটৰ লগত 9 ডিজিট কেনেকে মাল্টিপ্লাই কৰিম তাৰ কাৰণে আমি কি কৰিম স্যাম্পলটো সৰু কৰি লম যেনেকে 99 টাইমছ 9 লৈছিলো ইয়াতেও তেনেকে স্যাম্পলটো সৰু কৰিম 99 টাইমছ 9 থাকুতে দুটা 9 ৰ পৰা স্টাৰ্ট কৰিছিলো ইয়াতেও তেনেকে কৰিম 9 ডিজিট নাম্বাৰস আছে দুটা 9 ডিজিট নাম্বাৰ মাল্টিপ্লাই কৰিম সো মই প্ৰথমতে দুটা 1 লৈ পেলাই মাল্টিপ্লাই কৰি চাম সো মই সাপোজ 2-digit number লৈছো where each digit is 1 ইয়াৰ লগত মই মাল্টিপ্লাই কৰিলো itself multiplied by itself বুলি কৈছে itself result to কি পালো 121 result কিটা আমি অবজার্ভ কৰিম কেনেকুৱা টেন্ডেন্সি হৈ আছে এইবাৰ মই তিনটা 1 লম আগৰবাৰ সেম 9
দুটা লৈছিলো তাৰ পিছত তিনটা 9 লৈছো চাৰিটা 9 লৈছো ইয়াতো তেনেকে স্যাম্পলটো সৰু কৰিম সৰু কৰি তাৰ পৰা আমি অকনমান এক্সপান্ড কৰি চাম টেন্ডেন্সিটো চাম তাত টেন্ডেন্সি পাইছিলো যে 6 number of 9 when divided by 13 remainder 0 ইয়াত কি পাও চাম ইয়াত ডিভাইড কৰাৰ কথা কোৱা নাই অকল মাল্টিপ্লাই কৰাৰ কথা কৈছে সো তিনটা 1 যেতিয়া মই মাল্টিপ্লাই কৰিম ৰিজাল্টটো হয় 1 2 3 2 1 তো মই ৰিজাল্ট কেইটা অবজাৰ্ভ কৰিম কি পালো চাৰিটা 1 মাল্টিপ্লাই যেতিয়া কৰিম তেতিয়া মই ৰিজাল্টটো পাও 1 2 3 4 3 2 1 তাৰমানে ই মিন কৰিছে কি যে মই যিমানটা 1 মাল্টিপ্লাই কৰো 1 হিমানটা ডিজিট মই লিখি দিম 1 2 তাৰ পৰা ডিক্ৰিজ হ'ব তিনটা 1 so 1 to 3 then to 1 decreasing till 1 চাৰিটা 1 লৈছো so 1 2 3 4 then decreasing 3 to 1 গতিকে যেতিয়া 9 টা আমি 9 digit number of সবগিটা যেতিয়া 1 থাকিব দুবাৰ যেতিয়া মাল্টিপ্লাই কৰিম কি হ'ব 1 1 1 dot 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 1 9 times আছে আৰু তাৰ লগত মাল্টিপ্লাই কৰিছো 1 1 1 9 times আছে তাৰ মানে ৰিজাল্টটো হ'ব 1 2 3 4 5 6 7 8 9 8 7 6 5 4 3 2 1 এতিয়া ইমান বিলাক আমি লিখাৰ দৰকাৰেই নপৰে মই বুজাৰ কাৰণে লিখি দিছো মই খালি টেন্ডেন্সিটো চালে হ'ল যে যদি মই দুটা 1 মাল্টিপ্লাই কৰো 1 2 1 দুটা 1 কাৰণে 1 ৰ পৰা 2 লৈকে গৈছে আকৌ ডিক্ৰিজ হৈছে তিনটা 1 মাল্টিপ্লাই কৰিছো সো 1 ৰ পৰা 3 লৈকে গৈছে দেন 2 1 ডিক্ৰিজ হৈছে till 1 চাৰিটা 1 মাল্টিপ্লাই কৰিছো 4 লৈকে গৈছে 1 2 3 4 দেন ডিক্ৰিজিং 3 to 1 গতিকে 9 টা যেতিয়া মই ওয়ান্স 9 digit number each digit 1 মই যেতিয়া দুবাৰ মাল্টিপ্লাই কৰিম তাৰ মানে 1 2 3 4 up to 9 then decreasing up to 1 এইটো নাম্বার পাম সো এইটো নাম্বার লিখাৰ দৰকাৰ নপৰে এতিয়া আমাক বিচাৰিছে কি the sum of the digits of the resulting number এইটো হৈ গল sum of the digits of resulting number কিছুমান ভ্যালু আমি মনত ৰাখিব লাগে যেনে 1 ৰ পৰা 9 লৈকে এড কৰিলে আমি সদায় 45 পাও 1 ৰ পৰা 8 লৈকে এড কৰিলে আমি 36 পাও 1 ৰ পৰা 10 লৈকে এড কৰিলে আমি 55 পাও সো ইয়াতে আমি লজিক এপ্লাই কৰিলে হ'ল যে 1 ৰ পৰা 9 লৈকে এড কৰিলে মই পাও 45 1 ৰ পৰা 8 লৈকে এড কৰিলে মই পাও 36 তাৰ মানে sum of the digits কিমান হৈ গল 45 plus 36 45 plus 36 means 81 is the result তো কি কৰিলো ইয়াত নাম্বাৰটো যেতিয়া ডাঙৰ দেখিছো আমি স্যাম্পলটো সৰু কৰি চাম সৰু কৰি তাৰ পৰা আমি এক্সটেন্ড কৰিম 2 লৈছো 2 ডিজিট 3 ডিজিট 4 ডিজিট বুজাৰ কাৰণে কৰি চালো সোৱাৰ পিছত মই গম পালো যে টেন্ডেন্সিটো গম পাই গলো যে এইটো টেন্ডেন্সিত থাকিব এইটো নাম্বাৰ গম পালা 1 ৰ পৰা 9 লৈকে যাব তাৰ পিছত আকৌ 8 7 6 1 লৈকে ডিক্ৰিজ হৈ যাব গতিকে সামটো ওলাব দিছে প্ৰথমতে 1 ৰ পৰা 9 টো চোৱা 45 আকৌ 1 ৰ পৰা 8 উল্টাকে আহিব 8 7 6 5 so 1 to 8 for 36 so 45 plus 36 ই হৈ যাব এই গোটেই নাম্বাৰটোৰ sum of the digits so ৰিজাল্টটো পালো 81 এতিয়া স্টুডেন্টে কোৱেশ্চন কৰিব পাৰে স্যাৰ আমাৰ এইখিনি কথা ৰিডিউস কৰাৰ কাৰণে টাইম থাকিব না নাই অবভিয়াসলি থাকিব 11 11 যা 121 এটা চালু হৈ যায় 1 2 1 সব বিলাক 1 ক্যারি সিম্পল পার্ট ক্যারি হবো এই দুটা চালেই হৈ গল তিনটা 1 লৈছো 3 লৈকে গৈ ডিক্রিজ দুটা 1 লৈছো 2 লৈকে গৈ ডিক্রিজ বাকি কৰিছোৱাৰ দৰকাৰে নাই তাৰমানে 9 ডিজিট নাম্বাৰটো সব 1 হলে দুবাৰ যদি 9 ডিজিট নাম্বাৰ 1 বিলাক মাল্টিপ্লাই কৰো 1 ৰ পৰা 9 লৈকে যাব নাই আকৌ ইটোৰ পৰা 1 লৈকে ডিক্রিজ হ'ব সো ডিজিট কিটা এড কৰিলে হ'ল 1 to 9 এড কৰিলে সদায় 45 1 to 10 এড কৰিলে সদায় 55 1 to 8 এড কৰিলে 36 এইকিটা মনত ৰাখিলে হ'ল ডিজিট কিটা এড কৰিলে আমি কি পাও সো এইটো হ'ল 45 36 ৰিজাল্ট ইজ 81 যদি মনত নাথাকেও কৰি চাব পাৰি ফিগাৰ কিটা খুব ডাঙৰ নহয় কিন্তু কোৱেশ্চনটো যেতিয়া ফৰ্ম হৈছে দেখাত কোৱেশ্চনটো কিন্তু ক্ৰিটিক্যাল যেন ফৰ্ম হৈছে কিন্তু কৰি চালে কোৱেশ্চন ইজ সিম্পল ঠিক আছে সো মই আজি এইখিনি কোৱেশ্চন লৈ আহিলো নাম্বাৰ সিস্টেমৰ ওপৰত হোপ দিস উইল ওয়ার্ক ফৰ ইউ and if any problem is there you can comment us in comment section so today you see till here thank you very much see you in the next class